যোনবোৰ হাই আৰ্নাৰ্ছ হয় দে আৰ হাই স্পেণ্ডাৰ্ছ এণ্ড যোনবোৰ ল' আৰ্নাৰ্ছ হয় দে আৰ স্পেণ্ডিং মোৰ দেন দে আৰ আৰ্নিং বিকজ দে হেভ টু কিপ আপ উইথ দ'জ ইণ্ডিভিজুৱেলছ চ' এনেকৈ এটা বেটল চলি থাকে এণ্ড হু ইজ মেকিং এ লট অফ মানি দ্য ৰিটেইলাৰ্ছ চ' এইবোৰ বস্তুৰ মানে এটা বহুত ডাঙৰ ইছ্যু হৈ গৈছে আমাৰ ছ'চাইটিত মানি মেনেজমেণ্ট এণ্ড কোনোৱে পইচা চম্ভালিব নাজানে এপল ষ্ট'ৰত ফাইনেন্সৰ ল'ৰাটোৰ পিছফালে লাইন লাগি থাকে মানুহৰ 1,70,000 ফোন এটা কিনিবৰ কাৰণে 10,000 ডাউন পে'মেণ্ট দিয়ে এণ্ড দেন 15,000 EMI দিব খোজে এণ্ড দেট ইণ্ডিভিজুৱেল ইজ আৰ্নিং 20,000 ৰুপিজ ৰিলেশ্যনশ্বিপে মানুহৰ জীৱনত কি ইম্পেক্ট পেলায় কি আছে এই কিতাপখনত বাৰু মই ইমান দিনৰ পৰা ভাল আছোঁ বাট মোক কিয় চিট কৰিলে হোৱাট ডু আই ডু নাও আপুনি যদি মোক বেয়া ব্যৱহাৰ কৰিছে মই মূৰ তল কৰি পেলাই শুনা নাই মই ৰিটাৰ্ণ বেক দিছোঁ আপোনাক একেটা সুৰতে কিন্তু ভাল নে বেয়া বুলি ভাবে আপুনি Nobody wants to see someone really rise up, especially a woman. Michelle Obama, she is the Barack Obama's wife. She's so easily glorified in India, in all over the world. Sushma Swarajak kyun hame glorify na karo? But the moment you reach the top, they feel like now that particular individual is living our dream, and that cannot happen. We have to pull that particular individual down. So কেনেকৈ সহ্য কৰিম বেলেগে আগবাঢ়ি গ'লে সেইটোৱে মেণ্টেলিটি চবৰে ন অসমীয়াত কৈ দিছোঁ ভাঙি আজি এজন চিফ মিনিষ্টাৰ বা প্ৰাইম মিনিষ্টাৰ তেখেতে প্ৰাইম মিনিষ্টাৰ হ'লেও কামটো তেখেতে ছাকচেছফুল কেতিয়া হ'ব পাৰিব যেতিয়া মানুহে তেখেতক ছাপৰ্ট কৰিব আমি ভাবোঁ যে আমি যোনজন মানুহৰ পইচা আছে তেওঁৰ লগত যদি ভালে থাকোঁ কালি মোৰ ভাল হৈ যাব নেকি পইচা 2 টকা পামেই নেকি পডকাষ্টৰ এটা নতুন খণ্ডলৈ মই কৃষ্ণাক্ষী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি এই পডকাষ্টটো অলপ সুকীয়া কাৰণ জেনেৰেলি এই পডকাষ্টৰ আমি যিখিনি কথা পাতিম আপোনালোকে সকলোৱে জানে যে মোৰ পডকাষ্টত সদায় আমি অলপ কিছু স্পেচিয়েল কথা পাতোঁ যিবিলাক কথা সচৰাচৰ আপোনাৰ আৰু মোৰ পৰিয়ালৰ মাজত আলোচনাই নহয় জেনেৰেলি আমি স্কিপ অৱে কৰি যে ধৰক এডবিলাক যে স্কিপ কৰা যায় চিমিলাৰলি এইবিলাক কথা আমি স্কিপ কৰোঁ কিন্তু মোৰ পডকাষ্টত কিন্তু এইবিলাক বস্তু আপোনালোকে স্কিপ নকৰাকৈ চাই আকৌ তাৰ কাৰণে বহুতো ধন্যবাদ আৰু ফাৰ্ষ্ট কথা 75% মানুহে চাই কিন্তু ছাবস্ক্ৰাইব বাটনটো নদবাই বাকীখিনি মানুহে ঠিকেই দবাই গতিকে আই জাষ্ট ৰিকুৱেষ্ট যে আপোনালোকৰ ওচৰত যিটো ছাবস্ক্ৰাইব বাটন আছে সেইটো যেন আপোনালোকে আজি প্ৰেছ কৰে বেল আইকনটো ইনফেক্ট নটিফিকেশ্যনছ পাবৰ বাবে ছ' ডেট মই আপোনালোকৰ সদায় চকুৰ আগত আৰু মনৰ আগত সদায় যাতে আহি থাকিব পাৰোঁ সেইকাৰণে গতিকে ব'লক আজি বেছি পলম নকৰি আমাৰ মাজত যিজন অতিথি আহি উপস্থিত হৈছেহি তেখেতৰ সৈতে আপোনালোকক পৰিচিত কৰাই দিব বিচাৰিছোঁ তেখেত হৈছে নীলকমল কাশ্যপ এজন লেখক আৰু তাতোতকৈ ডাঙৰ কথা এনেকুৱা কিছুমান কথা তেখেতে আমাক আজি ক'ব যিখিনি কথা আপুনি আৰু মই হয়তো আলোচনাই নকৰোঁ ব'লক আজি এইখিনি কথা আমি খোলাখুলিকৈ এই মজিয়াত আলোচনা কৰিম হাই নীলকমল হেল্ল' নমস্কাৰ নমস্কাৰ ভাল আপোনাৰ কেনেকুৱা একদম খুবেই ভাল গতিকে জীৱন কেনেকুৱা চলি আছে জীৱন বহুত ভাল এতিয়া নিজৰ কাম চামো চলি আছে বঢ়িয়াকৈ আৰু প্লাছ নিজৰ বুকখনো ওলাইছে যিহেতু ইটছ বিন ইন দ্য ৱৰ্কছ ফৰ অলমষ্ট 14 months এণ্ড এভৰি নাইট কামৰ পিছত জিম যাব লাগে জিমৰ পিছত আকৌ ৰাতি বহিব লাগে আৰু এবাৰ লিখা ষ্টাৰ্ট কৰিলে ইটছ এ ফ্ল' চ' সেইটো মানে বন্ধ কৰিব নোৱাৰি চ' সেই ফ্ল'তে চলি মানে ডাৰ্ক চাৰ্কলছো আহি গ'ল কিন্তু বাট 14 months ইট ৱাজ ৱৰ্থ ইট এণ্ড বিফ'ৰ দেট আই উড লাইক টু থেংক ইউ স্পেচিয়েলি ইন দ্য ষ্টেট অফ আছাম য'ত মানুহ এভৰিৱান ইজ চ' অবচেছড উইথ গভৰ্ণমেণ্ট জবছ যে আপুনি এনেকৈ এটা পডকাষ্ট কৰিছে ইয়াতে আই মিন ইটছ এ গেম চেঞ্জাৰ এণ্ড দ্য ফেক্ট দেট পিপল কেন এক্সপ্ৰেছ দেয়াৰ ট্ৰু অপিনিয়নছ কাম হিয়াৰ এণ্ড বি দেমছেলভছ আই মিন তাতছে ডাঙৰ কথা একো নাই আজিৰ দিনত এণ্ড আপোনাৰ প্লেটফৰ্মতে বুকখনৰ বিষয়ে ডিছকাছ কৰাটো এটা বহুত ডাঙৰ কথা বিকজ আই মিন উই হেভ টু বি অনেষ্ট উইথ আৱাৰ চেল্ভছ ইন মেনি ৱেজ আমি ওপৰা ওপৰিকেই থাকোঁ চবেই আচল কথাবোৰ ক'লে কৈ দিওঁ যে এই কি কৈ থাকে none of us wants to really talk about the real things that is really hurting all of us so that is one of the reasons that's true মানে আমাৰ জেনেৰেলি কি হয় আমি এটা স্বভাৱ আছে মানুহ পলায়নবাদী দেৰ ইজ মানে মানুহে সদায় চিটুৱেশ্যনৰ পৰা কেনেকৈ পলাব পাৰে এটা ডাঙৰ চাৰ্কামষ্টেঞ্চ আহি পৰিছে দেহ পলাই দিওঁ বোলো চ' মেক্সিমাম মানুহৰ চিটুৱেশ্যনছ ইজ লাইক ডেট কিন্তু যিটো মানুহে এটা ডাঙৰ বোলে চাৰ্কামষ্টেঞ্চ বা ডাঙৰ এখন যুদ্ধ আহি পৰিছে সেই যুদ্ধখনত গৈ যুদ্ধ কৰি তাৰ পৰা জিকি আহে বা হাৰি আহে ডেটছ হিজ ডেষ্টিনি কিন্তু সেই যুদ্ধখনত উপনীত হোৱাটোহে মই ভাবোঁ এজন প্ৰকৃত পুৰুষ বা এজন মহিলাৰ মেইন ৰোল হ'ব লাগে চ' ফাইটিং দ্য চাৰ্কামষ্টেঞ্চেছ আমি জেনেৰেলি পলাই ফুৰোঁ বাট আজি আমি সেই পলোৱাৰ কথা নহয় বাট আজি আমি ফেচ কৰাৰ কথা পাতিম হাউ টু ফেচ আৰ লাইফ প্ৰথম কথা হৈছে পইচা
মানুহৰ পইচা হাতৰ ময়লা লাইফষ্টাইল ইজ লাইক এক্সট্ৰা ভেগেণ্ট নাওডেজ মানুহে খালি কেনেকৈ পইচা খৰচ কৰোঁ কেনেকৈ ব্ৰেণ্ডেড বেগছ কিনো কেনেকৈ মই দামী দামী বস্তু কিনো সেইটোৱে মানুহৰ আজিকালি চখ হৈ পৰিছে বাট ক'ৰবাত যে মিতব্যয়িতা মানে কেনেকৈ ছেভ কৰোঁ পইচা যে কালি মোৰ বিপদ এটা হ'ব পাৰে তাৰ কাৰণে মোক কোনোৱে আহি পেলাই ধাৰ নিদিয়ে কিন্তু পইচা চ' সেই বস্তুটোৰ কাৰণে আমি জেনেৰেলি নাভাবোঁ চ' কি ক'ব মানি মেনেজমেণ্টে মানুহৰ জীৱনত কিয় ইমান অশান্তি ক্ৰিয়েট কৰে মানি মেনেজমেণ্টৰ ইছ্যুটো এটা বহুত ইম্পৰ্টেণ্ট বাট নেগলিজিবল ইছ্যু হৈ গৈছে আজিকালিৰ দিনত বিকজ মানুহে বহুত নেগলেক্ট কৰে বস্তুটো আজি মই যদি ৰতন টাটাক চাওঁ হি ইজ এ বিলিয়নাৰ আই হেভ নেভাৰ চিন হিম ৱেৰ এ গুচি বেল্ট য'ত গুচিৰ লগো আছে বা লুই ভিটনৰ লগো আছে when a person is secure they don't have to show themselves that they are rich but amar junbur generations jod amar everybody wants to show that they are very rich affluent but true wealth hetu apuni ketio dekhabo na lage and amar issue hoise amar generation of manhuboror suppose moi aji 50000 earn kori asu and moi 1000 or shirt eta kinim right example dilu but kale jodi mor 1 lakh taka salary hoy jay মই 1000 এর শার্টত নাথাক মই ডাইরেক্ট 10000 এর শার্টস কিনা স্টার্ট কৰিম বিকজ আই উইল ফিল ইটা মোৰ স্যালারি বাঢ়ি গ'ল এন্ড এটা মই নিজকে আপগ্রেড কৰাৰ টাইম আহিছে কিন্তু আমি যদি তাৰ পৰা অলপমান সেভিং কৰো আমাৰ লাইফৰ কাৰণেও ভাল হ'ব আমাৰ ফিউচাৰৰ কাৰণেও ভাল হ'ব বাট ইমান ডিস্ট্ৰাকশনস হৈ গৈছে আজিকালি আমাৰ ইউথৰ এভৰিবডি ওয়ান্টস টু বাই দ্য বেস্ট শার্টস everybody wants to buy the best t-shirts even if they are broke credit card use kori apunar ekdom limit par kori diye tahator salary jodi 60000 they will end up spending 1 lakh rupees and hebur bostu dekhile ma hosake bhoy lage kitiaba je what is going on where is the society really heading and jitia hebur and তাতে কিন্তু আমাৰ এডুকেশ্যন সিস্টেমৰো এটা বহুত ডাঙৰ এটা ভুল এটা হৈছে since I am working in the education sector I can tell you we don't put enough emphasis on money management sobe ডাঙৰ ডিগ্ৰী লৈ ললে আপুনিও জানিব আপোনাৰ ফ্ৰেন্ড সাৰ্কেলত বা সবৰে ফ্ৰেন্ড সাৰ্কেলত everybody has big degrees everybody has done some incredible things in their studies or in their career but nobody is able to manage the money well junbur high earners hoy they are high spenders and junbur low earners hoy they are spending more than that way more than they are earning because they have to keep up with those individuals so eneke eta battle choli thake and who is making a lot of money the retailers moi judi agote kobat code eta porisu you don't really know how stupid people are until unless you don't work in the retail sector wow so ebur bostur mane এটা বহুত ডাঙৰ ইস্যু হৈ গৈছে আমাৰ সোসাইটিৰ মানি মেনেজমেন্ট এন্ড কোনোৱে পইচা সম্ভালিব নাজানে এন্ড হেতু কাৰণে কিছুমান বস্তু মই লিখিছো বুকখনত যে কি ধৰণে তাহাতে নিজৰ কিছুমান বস্তু ডিস্ট্ৰাকশনছ বোৰ গুছাব লাগে কেনেকে নিজকে কন্ট্ৰোল এটা ৰাখিব লাগে one of my main mottos in the book is delayed gratification আজি যদি তুমি 100 টকা আৰ্ন কৰিছা তুমি আজি 100 টকাৰ জুতা এযোৰ নিকিনাছে তুমি তাৰ যদি 90 rupees এটা ইনভেস্ট কৰি দিয়া কিবা এটা জায়গা বা 80 rupees বা 70 rupees এনিথিং ইভেন 50 rupees কালি হিটুই তোমাক এটা 20-30% ৰিটাৰ্ণ দিলেও তোমাৰ লাইফটো অলপ বেছি ষ্টেবল হ'ব কাৰণ তোমাৰ এটা সেভিংস থাকিব এন্ড কালি তুমি বেছি ভাল বস্তু এটা লব পাৰিবা সো মানি ইজ এ কম্পাউন্ডিং থিং বাট আমি হিটু ইমানে স্পেন্ড কৰো যে মানে আমাৰ নিজৰে কন্ট্ৰোল নাথাকে এক্স্যাক্টলি মই ইয়াতে হেতু কথাই ক'ব বিচাৰো মানে ধৰক পইচা আছে মানুহৰ পইচা আছে নথকাও বাৰু আছে সাম মানুহ কিন্তু ম্যাক্সিমাম পিপল আৰ আৰ্নিং প্ৰপাৰলি অনলি আজিৰ যুগত দে কিন্তু আপুনি যদি আজি সোসাইটিৰ লগত মিলিব বিচাৰে বা ভাল এখন আপগ্ৰেডেড সোসাইটিৰ লগত মিলিব বিচাৰে আপুনি ভাল এটা ওয়াচ পিন্ধিব লাগিব দে আপুনি এটা ভাল ব্ৰ্যান্ডেড বেগ হোৱাটএভাৰ ইট ইজ লবই লাগিব ভাল শুজ পিন্ধিব লাগিব হয়নে মই কিয় কৈছো নহলে আপোনাক মানুহে পাত্তা নিদিয়ে ৰাইট এক্স্যাক্টলি মানে দেৰ ইজ এ ক্লাছ অফ সোসাইটি যত এই জনি বা এইটো যাৰ মানে ভাল কাপোৰ নাই তেখেতৰ নন ব্ৰেণ্ডেড কাপোৰহে পিন্ধে গতিকে সেইটো আৰু আমাৰ লায়াক নহয় ডোন্ট টক উইথ হিম সো এই বস্তুটোৰ কাৰণে মানুহে গৈ পেলাই নিজক মিলাবৰ কাৰণে খৰচ কৰি থাকে ইটো কিনিব সিটো কিনিব যাৰ কাৰণে লাষ্টত সেভিংসে নাই এক্স্যাক্টলি গাড়ীখনে ধৰকচোন 0 ডাউন পেমেন্টত মানুহে গাড়ী পাই যায় আজিকালি এখন ঘৰত 4টা বা 2টা মানুহ গাড়ী থাকিব 2খন বা 3খন হয়নে তাহাঁতৰ গাড়ী কিয় লাগে জাষ্ট টু শ্ব' অফ লাগিলে কিনিবই নোৱাৰে EMI লাগিলে কষ্ট কৰি ধাৰ ধুপুৰ লৈ মাৰিব কিন্তু গাড়ীখন লাগিব ভাই আমি দেখাব লাগিব সো কি হৈ গৈছে where is the society heading towards এক্স্যাক্টলি
এইটো এটা কাৰণ হৈছে আমাৰ যোনবোৰ ইনফ্লুৱেঞ্চাৰ্ছ যোনবোৰ মানুহক আমি বহুত ফ'ল' কৰোঁ দে হেভ প্লেড এ বিগ ৰোল ট্ৰু if a big producer or a big actor is wearing a certain cloth they are wearing that because ami najano what they are really going through ami najano how much money they have in their account but because they are wearing এটা ডাঙৰ ক্ৰিকেটাৰ এটাই যদি সাপোজ এটা ডাঙৰ ব্ৰেণ্ডৰ জোতা পিন্ধে এণ্ড দেখায় যে দিজ আৰ দ্য বেষ্ট শ্বুজ আই ডোণ্ট থিংক হি যোৰ পিন্ধে সি তাতছে বহুত ভাল জোতা পিন্ধে বাট উই থিংক দেট বিকজ হি ইজ ৱেৰিং দেট আমিও যদি ইযোৰ পিন্ধো উইল লুক লাইক দেট পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল বাট দেটছ নট ট্ৰু so social media has played a big role in it. All this Louis Vuitton, Gucci, it's like it's iman common hoy goise. It's good that people have the money, the economy is growing, but moi jita practically dekhu more situations bur karon I have a lot of friends in corporate sector in various different places and I see they get a raise still unhappy. যোনবোৰ ঘড়ী আগতে তাহাঁতে পিন্ধিলে কৈছিল যে এদিন এনেকুৱা ঘড়ী পিন্ধিম সেইবোৰ পিন্ধাৰ পিছতো তাহাঁতে আনহেপি চ' হোৱাট ইজ ৰিয়েলি গয়িং অন মানে যে চবেই পলাই আছে বস্তুটোৰ পৰা নবডি ইজ ৰিয়েলি টকিং এবাউট দ্য ৰিয়েল থিংছ আৰু চ' মানি মেনেজমেণ্ট হেজ টু বিকাম এ ক'ৰ থিং যদি আমি এজ এ ছ'চাইটি যদি এটা ষ্টেবল গ্ৰাউণ্ড বেছত থাকিব খোজোঁ আপুনি কি ক'ব ধৰক পইচা আমি জমাইছোঁ কিছু বছৰ কিনি পেলাই আপুনি ধৰক এটা প্ৰপাৰ্টি লোৱা গৈছে দেই লাগিলে এটা ফ্লেটেই হওক চ' ইজ ইট এন এছেট অৰ এ লায়েবিলিটি কি ভাবে আপুনি সেইটো মানুহজনৰ তেখেতৰ নিজৰ ওপৰত ডিপেণ্ড কৰে তেখেতে যদি ভাবে যে মই ফ্লেট নলোৱাকৈও চলিব পাৰিম কিছুমানে কয় যে মই নিজৰ ঘৰতে থাকি ভাল পাওঁ হুইচ ইজ অবভিয়াছলি ৰাইট কাৰণ বহুতে নিজৰ ঘৰত থাকি ভাল পায় আৰু কিছুমানে যদি ভাবে যে মই নিজৰ ঘৰ নলওঁ মই ভাড়াতে থাকিম চ' circumstances will depend upon that particular individual but আজিকালি কি হৈছে one individual তেখেতে যদি ঘৰ কিনিব পাৰে এটা ডাঙৰ হোম লোন বা কিবা এটা লৈ কিনে মই যদি এফৰ্ড কৰিব নোৱাৰোঁ ময়ো ল'বই লাগিব বিকজ আই হেভ টু কোপ আপ উইথ দেট ইণ্ডিভিজুৱেল চ' মই তেখেতৰ লগত এটা নিজৰ এটা কম্পিটিশ্যন এটা লগাই থৈ দিছোঁ যে নাই মোৰ যদি ফ্ৰেণ্ডে এইটো কৰিছে মই এইটো কৰিবই লাগিব লাগিলে মই এফৰ্ড কৰিব নোৱাৰোৱেই চ' আমি বেলেগৰ লগত নিজকে কম্পেয়াৰ কৰা বন্ধ কৰি কিনে আমি নিজকে সুধিব লাগিব যে এইটো বস্তু মই কৰিব পাৰোঁনে আৰু যদি নোৱাৰোঁ কৰিব নালাগে হয় আপুনি ফ্ৰেণ্ডছ লুজ কৰিব আপুনি বহুত বস্তু ভাবিব পাৰে মোক বহুত লাজ দিয়ে মানুহে বাট এটা বস্তু সদায় মনত ৰাখিব যোনবোৰ মানুহে ভাবিছে আপুনি আপোনাক লাজ দিব বুলি তাহাঁতে আপোনাৰ কথা ভবা নাই তাহাঁতে নিজৰ কথা ভাবি আছে যে মোকো বেলেগে লাজ দিব নেকি So everyone is thinking about themselves. আমিয়ে ভাবো যে if I wear this particular thing, people will look at me. But in the broader context, everybody is so concentrated on their own selves. যে আপুনি যদি ডাঙৰ দামী বেল্ট এডালো পিন্ধে, nobody will really care. So আপুনি if you are happy, if you can afford it, if you know that this won't dent my wallet, যে মোৰ পকেটত একো ডাঙৰ এটা থাব্বা নালাগে, then আপুনি লওক একো প্ৰব্লেম নাই বাট ইফ ইউ কেনট এফৰ্ড ইট ডোন্ট ডু ইট কাৰেক্ট মানে এই কথাটো আপুনি এইটোৱে ক'ব বিচাৰিছে যে এফৰ্ড কৰিব পাৰিলে কিনা বাট যদি এফৰ্ডে কৰিব নোৱাৰে নিজে পৃথিৱীক দেখুৱাবৰ কাৰণে নিজে লৈ পেলাই সেইটো মূৰ্খামিহে হ'ব একজেক্টলি একদম কাৰণ মই এতিয়াও দেখো যে এপল ষ্টৰত ফাইনেন্সৰ ল'ৰাটোৰ পিছফালে লাইন লাগি থাকে মানুহৰ 1,70,000 ফোন এটা কিনিবৰ কাৰণে 10,000 ডাউন পে'মেণ্ট দিয়ে এণ্ড দেন 15,000 EMI দিব খোজে and that individual is earning 20,000 rupees but 15,000 or EMI di iPhone loboy even if they cannot afford it so we have to think about all these things আমি নিজকে বেলেগৰ লগত কম্পেৰিজন কৰাটো অলপ বন্ধ কৰিব লাগিব and then the money management thing will come into the picture in various and the education system has to play a big role in this আমি money management এটা integral part বনাব লাগিব ষ্টুডেন্টছৰ একদম সঁচা কথা একো নহ'লেও এটলিষ্ট মানে আই উইল ট্ৰাই মাই লেভেল বেষ্ট কি মই মোৰ পডকাষ্টৰ থ্ৰু দি হাউ টু মেনেজ মানি যাতে কিবা এটা হ'লেও মানুহৰ মাজত আনিব পাৰোঁ কাৰণ পইচা মেনেজ কৰাটো এইটো আল্টিমেটলি সময় মেনেজ কৰাৰ নিচিনা আজিকালি টাইম ইজ মানি এণ্ড মানি ইজ অলছ' ইকুইভেলেণ্ট টু টাইম চ' আমি এইখিনি বস্তু মেনেজ কৰিবই লাগিব চ' এতিয়া মানে মই জানিব বিচাৰোঁ ৰিলেশ্যনশ্বিপ সম্পৰ্ক যেতিয়া কোনোবা ৰিলেশ্যনশ্বিপ লাভ ৰিলেশ্যনশ্বিপৰ কথা পাতিছোঁ বেচিকেলি ধৰক কাপল এটা যেতিয়া ৰিলেশ্যনশ্বিপত আহে লাইফ ইজ চ' বিউটিফুল ব্লুমিং আৰু চবফালে মানে বাটাৰফ্লাইজ উৰি থাকে কিন্তু সময়ৰ লগত কিছু ক্ষেত্ৰত ৰিলেশ্যনশ্বিপবোৰ ফেড এৱেও হৈ যায় সেই তেতিয়া মানে অকণমান খিংখিঙীয়া হৈ পৰে কাপলছবিলাক সেনেকুৱা ধৰণৰ চ' ৰিলেশ্যনশ্বিপে মানুহৰ জীৱনত কি ইম্পেক্ট পেলায় কি আছে এই কিতাপখনত বাৰু যেনেকৈ কিতাপখনৰ নাম দিয়া গৈছে ৱাই ডু ইউ বিকাম হু ইউ বিকাম চ' হাউ এন ইণ্ডিভিজুৱেল বিকামছ ৰিলেশ্যনশ্বিপৰ এটা বহুত ডাঙৰ এটা ইম্পেক্ট থাকে মানুহজনৰ জীৱনত
ভাল ৰিলেশ্যনশ্বিপ হ'লে তেখেতৰ লাইফটো বহুত ভাল যদি সৰু বস্তু এটা বেয়াও হৈছে হি থিংকছ যে মোৰ লাইফ এভৰিথিং উইল বি ফাইন বিকজ আই হেভ চামবডি আই কেন ট্ৰাষ্ট বাট যদি বেয়া ৰিলেশ্যনশ্বিপ এটাত আছে ইভেন ইফ ছামথিং গুড ইজ হেপনিং হি অৰ শ্বি উইল থিংক যে মাই লাইফ ইজ গোয়িং হে ৱায়াৰ যে মোৰ লাইফত চব বেয়াই চলি আছে এণ্ড পাৰ্টনাৰৰ কম্পেটিবিলিটি এটা বহুত ইম্পৰ্টেণ্ট হৈ যায় because you will be talking and spending a lot of time with that particular individual. But আজিকালিৰ দিনত কি হৈছে আমাৰ societyত if somebody is in a good relationship they will start doubting ইমান ভাল হৈ আছে কি হ'ব কিবা প্ৰব্লেমে আছে নেকি বাট যদি বেছি বেয়াও হয় তেতিয়া ক'ব যে মোৰ লাইফত একোৱে ভাল চলা নাই বা মোৰ লাইফত চব বেয়াই চলি আছে চ' ইমান কনফিউজড হৈ গৈছোঁ আমি মানুহবোৰ আজিকালি যে কোনোৱে নাজানে লাগে কি কাক একদম কাৰেক্ট এইটো কথা বহুত ডাঙৰ কুৱেশ্যন আমাক কি লাগে কোনো নাজানে ইয়া কোনোবা যদি বেছি এম্বিচিয়াছ হয় তেতিয়া ল'ৰা বা ছোৱালীটোৱে কয় যে মোৰ লগত টাইম স্পেণ্ডে নকৰে মই অবভিয়াছলি আই হেভ টু চিট নাও যে মোৰো ৰিকুৱাৰমেণ্টছ এণ্ড নিডছ আছে বা ল'ৰাটো যদি বেছি বা ছোৱালীটো যদি বেছি টাইম দিয়ে ক'ব যে ইয়াতে বহি থাকে দিন ৰাতি মোৰ লগতে থাকে নিজৰ কাম বন নাই নেকি চ' মানুহবোৰ এতিয়া কনফিউজড হৈ গৈছে সেইটো সেইকাৰণে হৈছে বিকজ আমি নিজে কনফিউজ হৈ থাকোঁ আমি নিজেই নাজানো আমাক কি লাগে কি নালাগে আৰু যেতিয়ালৈ আমাৰ নিজৰ মনত এটা ক্লেৰিটি নাহে যে what do we really want তেতিয়াহ'লে there is no solution first we all have to ask ourselves what do we really want and সেইটোৰ কাৰণে we have to first be accountable আৰু এটা কথা মই ক'ব খুজিছোঁ স্পেচিয়েলি আজিকালি ল'ৰা মানুহবোৰৰ এনি টাইম কমপ্লেইন কৰি থাকে লাইফ ইজ ভেৰি আনফেয়াৰ আপোনাক যদি একদম সঁচা কথা কওঁ মই বহুত আনফেয়াৰ হয় ল'ৰা মানুহৰ কাৰণেও হয় ছোৱালী মানুহৰ কাৰণেও হয় বহুত আনফেয়াৰ হয় এণ্ড চামটাইমছ পিপল হেভ টু গ' থ্ৰু এ লট অফ থিংছ যোনবোৰ মানুহে সঁচাকৈ ফেচ কৰিব নালাগে কেতিয়াও এণ্ড সেইটো সময়ত ইফ ইউ আৰ ইন এ গুড ৰিলেশ্যনশ্বিপ সেইটো এটা এডেড প্লাছ হয় বিকজ ইউ হেভ চামবডি দেট ইউ কেন ট্ৰাষ্ট বাট সেইটোও যদি আপোনাৰ বেয়া ফালেই গৈ আছে দেন লাইফটো আৰু বেছি বেয়া ডিফিকাল্ট হৈ যায় I have known some friends তাহাঁতে বহুত ভাল কৰি আছিল they were in a beautiful relationship but one of them cheated okay and সেই ভাল তাৰ বা তাইৰ গোটেই কেৰিয়াৰ ট্ৰেজেক্টৰীটোৱে বেয়া ফালে গুচি গ'ল বিকজ দ্য কুৱেশ্যন ইজ মই ইমান দিনৰ পৰা ভাল আছোঁ বাট মোক কিয় চিট কৰিলে what do I do now so আমি নিজকে একাউণ্টেবল হোল্ড কৰিব লাগিব যে এইটো মোৰ ভুল হয় এইটো ভুল মই কৰিছোঁ all of us are escaping আমি নিজকে একাউণ্টেবলে নধৰোঁ কোনো এটা বস্তুত আৰু বেয়া বিহেভিয়াৰ আমি একচেপ্ট কৰি লওঁ নিজৰ এটা ছেল্ফ ৰেচপেক্ট থাকিব লাগিব মানুহটোৰ ইভেন ইন এ ৰিলেশ্যনশ্বিপ ইউ হেভ টু চে যে এক্সকিউজ মি আপুনি এইবোৰ কথা মোক ক'ব নোৱাৰে বা তুমি মোৰ এইবোৰ কথা ক'ব নোৱাৰা মানে বাউণ্ডাৰী ছেট কৰিব লাগিব আমি নিজৰ লাইফতে ভেৰি ইম্পৰ্টেণ্ট কাৰণ যদি আপোনাৰ অপজিট পাৰ্টনাৰটোৰ গম পাই যায় যে মই যি দি কৈ কিনে ওলাই যাব পাৰোঁ তেন্তে আপোনাৰ কাৰণে প্ৰব্লেম হ'ব বাট আপুনি যদি ভাবে যে মোক যি দি ক'ব নোৱাৰে ফৰ এ ৰিলেশ্যনশ্বিপ টু গ' ইন এ লং ৱে ৰেচপেক্ট হ'ব লাগিব দুজনৰ মাজত এণ্ড দুজনৰ মাজত যদি মিউচুৱেল ৰেচপেক্ট নাই দেন আপোনাৰ ৰিলেশ্যনশ্বিপ কেতিয়াও ভাল হ'ব নোৱাৰে আৰু আপুনিও এটা বহুত বেয়া ৰিলেশ্যনশ্বিপ এটাই ফেচ কৰি থাকিব এণ্ড ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট থিংছ মই সেইকাৰণে কওঁ যে ফাৰ্ষ্ট অফ অল তো একাউণ্টেবিলিটি অহাটো বহুত ইম্পৰ্টেণ্ট হৈ গৈছে ইন এনি ৰিলেশ্যনশ্বিপ আপুনি যদি ভুল কৰিছে আপুনি একচেপ্ট কৰিব লাগিব মই ভুল কৰিছোঁ আপুনি যদি ভুল কৰা নাই আপুনি ক'ব লাগিব মই ভুল কৰা নাই আমি কি ভাবোঁ যে এই সৰু প্ৰব্লেম হয় বাদ দে আজি নকওঁ কালি আৰু এটা ইছ্যু হ'ল slowly and steadily that small problem will become so big and then one day you will get angry and you will burst out everything সিদিনা মানে আপুনি ক'ব নালাগা কথাটোও কৈ দিব so deal with situations accordingly সৰু সৰু ইছ্যুজবোৰ আপুনি কোৱা ষ্টাৰ্ট কৰক যদি আপুনি এটা ভাল ৰিলেশ্যনশ্বিপ এটা চলাব খুজিছে কাৰণ মডাৰ্ণ টাইমছ হয় in modern times a lot of people won't like it but in modern times if the man is going out to work the woman will go out to work because there are ample opportunities for the woman yes যেনেকৈ আপুনি ইয়াতে আজি এনে এই পডকাষ্টটো কৰিব পাৰিছে 20 years down the line it was impossible to think correct যে মাইকী মানুহ এজনে নিজে বহি কিনে এনেকৈ পডকাষ্ট এটা কৰিব বাট আপুনি কৰিছেতো society is changing and with times we have to change our behaviors change our needs I know এটা পাৰ্টিকুলাৰ কমিউনিটি আছে যোনে আজিকালি বহুত বেলেগ বেলেগ ধৰণৰ ভিউজ এক্সপ্ৰেছ কৰে
But for us to change, we have to accept and be accountable in any phase of life. কাৰেক্ট আপুনি এই কথা খুবেই ভাল কৈছে যে মানুহে নিজৰ নিজৰ কথাৰ কাৰণে উই আৰ ৰেছপনচিবল আমি বেলেগক একাউণ্ট কৰিব নোৱাৰোঁ যে তেখেতেহে মোক এইটো কোৱাইছে ন' আমি কৈছোঁ যদি দিছ ইজ মাই মাউথ মোৰ মাত মই ভাবি পেলাই কৈছোঁ মাই থট প্ৰচেছ চ' মই দায়ী তাৰ কাৰণে আছে জানে ব্লেম গেমছ খেলি থাকে বহুত ৰিলেশ্যনশ্বিপত এই তোমাৰ কাৰণে এনেকুৱা হ'ল তোমাৰ কাৰণে তেনেকুৱা হ'ল এই বস্তুটো ময়ো দেখি আহিছোঁ বহুতৰ ৰিলেশ্যনশ্বিপছত মই নকওঁ যে নিজৰ ক্ষেত্ৰতো আই হেভ ফেচড আ কাপল অফ টাইমছ বাট লাহে লাহে উই হেভ লাৰ্ণ উই হেভ ইভলভড উইথ টাইম যে একচুৱেলি উই আৰ ৰেছপনচিবল ফৰ আৰ অ'ন কৰ্মা এইটো কৰ্মাই বুলিয়ে মই ক'ম এভৰি ৱৰ্ড ইজ আৰ কৰ্মা চ' আমি যদি ভাল কিবা ব্যৱহাৰ দিছোঁ ডেফিনেটলি উই উইল গেট ইট বেক চ' চব বস্তু আমি সেইকাৰণে ভাবি পেলাই নিজৰ ৰিলেশ্যনশ্বিপটো নিজে একাউণ্টেবল কৰিব লাগিব ডেট ইজ ৰিয়েলি ট্ৰু আৰু ৱাই উই বিকাম হু উই বিকাম মই বেয়া নাপাইছোঁ যে আপোনাক মোৰ কাৰণে আনিছিলে চাগে হোপফুলি এই কিতাপখন চ' আজি মই এইখন আই এম ৰিয়েলি গ্লেড এণ্ড থেংকফুল যে এখন কিতাপ এই বুকখন আজি মই আপোনালোকৰ এই পডকাষ্টৰ আমাৰ মজিয়াত মই এই কিতাপখন পাইছোঁ এণ্ড থেংক ইউ ছ' মাছ নীলকমল আপুনি মোক এইখন গিফ্ট দিছে আৰু ইয়াতে ইমানখিনি কথা ৰিলেশ্যনশ্বিপ মানি মেনেজমেণ্ট কিমান কথা হয়তো মই ইয়াতে শিকিব আৰু শুনিব আৰু বুজিব পাৰিম Exactly. চ' আই থিংক দিছ ইজ আ বিগ গিফ্ট ফৰ মি আৰু ইয়াতে ক'ব বিচাৰোঁ যে মানুহৰ কিতাপৰ প্ৰতি আকৃষ্টটো খুবেই কমি পৰিছে মানে নপঢ়ে আজিকালি কিতাপ নেটফ্লিক্স চাম আমি কিতাপ কিয় পঢ়িব লাগে নেটফ্লিক্স চাম প্ৰাইম ভিডিঅ' চাম চিনেমা চাম চ' কি ডিফাৰেঞ্চ আছে যে কিতাপৰ নলেজ আৰু চিনেমাৰ নলেজৰ মাজত কি পাৰ্থক্য আছে কিতাপ পঢ়িবলৈ কষ্টটো এণ্ড নাউডেজ কষ্ট বহুত কম আজিকালিতো কি আছেনো খানা লাগে জমেট' আছে গ্ৰ'চাৰিজ লাগে বিগ বাস্কেট আছে এভৰিথিং ইজ ইন দ্য টিপ অফ আৱাৰ ফিংগাৰ এভৰিথিং আমি একো কৰিবই নালাগে আজিকালিৰ দিনত এণ্ড য়েট নান অফ আছ আৰ হেপী উই এণ্ড ওৱান অফ দ্য ৰিজনছ দে বুক ৰিডিংটো ইমান কমি গৈছে বিকজ ছাপ'জ মই আপোনাক এটা প্ৰেক্টিকেল এক্সাম্পল দিওঁ আমি অফিচৰ পৰা আহিলোঁ আমি ভাবিলোঁ ফোনটো চাওঁ কৰাৰ মেছেজ আহিছে নেকি ছাডেনলি ইউ অ'পন ফেচবুক এণ্ড তাতে 15 মিনিটছৰ সৰু সৰু মুভিজবোৰ ৰেকমেণ্ড ষ্টাৰ্ট হৈ যায় আপুনি স্ক্ৰল কৰি থাকিলে 1 hour হেজ পাছ বাই এণ্ড দেন আপুনি ভাবিলে 1 ঘণ্টা গুচি গ'ল এতিয়া কি কৰোঁ এই গাটো ধুই লওঁ দেন ঘূৰি আহিলে অলপ চলপ কথা পাতিলে দেন আকৌ ফোন ল'লে কাৰণ ফোনত ইমান আপোনাক ডিষ্ট্ৰেক্ট কৰি দিয়ে আপুনি ইমান বঢ়িয়া বঢ়িয়া বস্তু দেখি থাকে যে আপুনি ভাবে যে বুক ৰিডিং মই কালি কৰিম আই উইল ডু ইট টুমৰো এণ্ড tomorrow never comes নেভাৰ কামছ yeah correct ইমান অপশ্যনছ হৈ গৈছে বাট দ্য ৰিয়েল এচেঞ্চ ইফ ইউ ৰিয়েলি ৱান্ট টু ন' দ্য থিংছ আপোনাক বহুত টিভিত নেদেখায় নেটফ্লিক্সতো তাৰ এটা টাইম লিমিট আছে সি এপিছ'ডছ দেখালেও বহুত বস্তু সি তাৰ পৰা কাট অফ কৰি দিব লাগে বাট কিতাপ এখনত কি হ'ব এভৰিথিং ইজ ৰ এণ্ড পিয়'ৰ আপুনি যদি বুক এখন পঢ়ে you can know so many different things and one of the best things about book reading is you start learning different words you start learning different languages you start becoming more knowledgeable about things because what I feel if you are concentrating on knowledge everything else will automatically follow because you will know so many different things but apuni jodi anytime and Netflix আজিকালি দিনত চাবই মানুহে everything is crucial but apuni jodi book reading or karone certain amount eta diye time every day trust me you will learn so many different things then very few people will learn but problem to quote hai we are reading only certain books of certain very famous authors that everyone is reading but there are some books that are so incredibly amazing and আমি যদি রিসার্চ কৰি থাকো and you will find out so many different things about book reading that is so raw it's so pure and you can relate to almost a lot of things through book reading that's true এটা ধৰ কথাটো কৈছো এটা আজি যদি why we become who we become কোন আমি যিজন মানুহ হ'ব বিচাৰো আমি সেই মানুহজন হৈ পৰো সেইটো বস্তু আমাৰ প্ৰি অকুপাইড মাইণ্ডতে থাকে মই যদি আজি কম্পেশ্যনেট হ'ব বিচাৰিছোঁ এনিমেলছৰ প্ৰতি সেই বস্তুটো ক'ৰবাত মোৰ ইমপ্লাণ্ট আছিলে যাৰ কাৰণে মই সেই বস্তুটো মোৰ নিজৰ এটিটিউডত দেখুৱাব পাৰিছোঁ তাতোতকৈ ডাঙৰ কথা এজন মানুহে মোৰ আগত বেয়াকৈ কথা কৈছে কিছুমান মানুহ আছে যোনে মূৰ তল কৰি কৰি হয় ঠিকেই কৈছে শুনি থাকিব বাট আই এম আ ৰিবেলিয়াছ কাইণ্ড অফ পাৰ্চন মোক যদি কোনোবাই বেয়াকৈ কৈছে দে উইল গেট দ্য থিং মানে মোৰ পৰা পাই যাব আনচাৰটো মানে ইন দ্য ৱে he or she shows their attitude so কি ভাবে
যে আজি যদি মই অকণমান ৰিবেলিয়াছ হয়, মই যদি ফাইট কৰিছোঁ নিজৰ কাৰণে, আপুনি যদি মোক বেয়া ব্যৱহাৰ কৰিছে, মই মূৰ তল কৰি পেলাই শুনা নাই, মই ৰিটাৰ্ণ বেক দিছোঁ আপোনাক একেটা সুৰতে, সেইটো ভাল নে বেয়া বুলি ভাবে আপুনি? এজন মানুহক আপুনি ৰিবেলিয়াছ বুলি ক'লেও আপুনি ফাৰ্ষ্টতে চাব লাগিব যে মানুহজন ৰিবেলিয়াছ কি কাৰণে হয়। বহুত আমি এতিয়া মই এখন স্কুল এখনত কাম কৰোঁ, যিহেতু মই আপোনাক তাৰ পৰা প্ৰেক্টিকেলি কওঁ। আজিকালি ষ্টুডেণ্টছবোৰে কি কৰে, ক্লাছ 11-12 বেছি গ'লোঁ, ক্লাছ 6-7ত দে আৰ কেৰিং iPhone 15 Pro Max। মাই গড, মই ভাবোঁ মোৰ ফোনটোৱে দি দিওঁ নেকি তোমাক, যে মইচোন তোমাতছে বহুত কম দামী ফোন চলাই আছোঁ মানে। এণ্ড দে আৰ কামিং ইন Audi, Fortuner। এণ্ড যেতিয়া ষ্টুডেণ্ট এটাই দেখে যে ইমান বস্তু পালোঁ, when they grow up they have no ambition, because normally মানুহৰ কি থাকে, মই এদিন কাম এটা কৰিম and I will earn something and I will buy a car, I will buy a phone, I will buy a house. But আজিকালি পেৰেণ্টিঙত কি কৰিছে, if they are giving everything to the student will have no ambition। সি এতিয়া কি কৰিব, সি এতিয়া ষ্টাৰ্ট কৰিব আৰু ডিমাণ্ড কৰা পেৰেণ্টছক যেতিয়া সি ডাঙৰ হ'ব। But he is rebellious in a negative way। He is demanding things because he feels he is entitled to। তুমি এণ্টাইটেল নহয়, সেইটো তোমাৰ মা দেউতাৰ ইনকাম হয়। তোমাক দিছে মৰম কৰি কিনে, বিকজ তোমাৰ মা দেউতাই ভাবিছিলে তোমাক মৰম কৰি ৰাখিলে তুমি ভাল ল'ৰা হ'বা বা ভাল ছোৱালী হ'বা, বাট এতিয়া তুমি নহ'লা। এণ্ড নাও দে কেনট এফৰ্ড দ'জ থিংছ এনিম'ৰ, বিকজ তোমাক বচাব যাওঁতে যাওঁতে তাহাঁতৰ চব চেচেই হৈ গ'ল। এণ্ড আই হেভ চিন প্ৰেক্টিকেল এক্সাম্পল, bankrupt now, all because your needs are becoming so much। এণ্ড তেতিয়া ল'ৰাটো কি হয়, ৰিবেলিয়াছ হৈ যায় নেগেটিভ ৱেত। আপোনাৰ যোনটো ৰিবেলিয়াছ আপুনি ক'লে যে মোক কোনোবাই কিবা এটা বেয়া ক'লে, মই সেইটো হ'ল আপুনি এটা পজিটিভলি আপুনি ৰিবেলিয়াছ। অ'কে, ইউ আৰ নট টেকিং এনি চৰ্ট অফ নেগেটিভ থিংছ ফ্ৰম এনি ওৱান, কাৰণ কোনো আপোনাক খুৱাব অহা নাই। আজি আপুনি ভাল কাম এটা কৰকচোন, ফিউ পিপল উইল চে অ' ভাল কাম কৰিছে। ওৱান নেগেটিভ নিউজ আপোনাৰ পডকাষ্টৰ বিষয়ে আহকচোন, চবেই কমেণ্ট কৰা ষ্টাৰ্ট কৰিব, জানিছিলোঁৱে, this is going on, I am telling you, this is going on behind the scenes, because nobody wants to see someone really rise up, especially a woman। একজেক্টলি। আৰু এই কথাতে মই আপোনাক ক'ব বিচাৰিছোঁ, বহুত ক্ষেত্ৰত মাইকী মানুহে যেতিয়া আগবাঢ়ি যায়, মেল ইগ' হাৰ্ট হয়। এই কথাটো শুনিলে মানে বিৰাট বিটাৰ। আজি মই আপোনাক, ইউ আৰ আ মেল পাৰ্চন চিটিং ইন ফ্ৰণ্ট অফ মি, বাট আই হেভ টু টেল ইউ যে মাইকী মানুহ যেতিয়া ৰাইজ কৰে, there are people who are very happy। বহুত মতা মানুহ আছে যোনে আপোনাক উঠাই দিব ওপৰত, কিন্তু there are most of the part of the 85% of male figures আপোনাক উঠিব নিদিয়ে। কৰ্পৰেট ছেক্টৰত যাওকচোন, আপুনি কাম যদি আগতে দিয়ে, কেনেকৈ মানুহজনীক টানি পিছুৱাব পাৰোঁ, সহ্য নহয় তাহাঁতৰ। পডকাষ্টৰ জগতত আজি মই আপোনাক এটা কথা খোলাখুলিকৈ মই মজিয়াত আই কেন অ'পেনলি চে, মতা মানুহে যিকেইজনে পডকাষ্ট কৰিছে তাহাঁতৰ ছাবস্ক্ৰাইবাৰ্ছ আৰু বহুত বেছি, বাট উইমেন হিচাপে যেতিয়া আমি আগবাঢ়িব খোজোঁ, কমি আহে। Only women are supporting কিছু ক্ষেত্ৰত, but males are not much viewers of my podcast channel যদি ৰেচিঅ'টো চাব যাওঁ। So why? কিয়? তাতেও আপোনাৰ এটা বস্তু আছে, আপুনি যদি আজি চাই ইউটিউবত 75-70% ক্ৰাউড বোলে মেল হয়। কিয়? কাৰণ আজিৰ দিনতো পেৰেণ্টছে যদি ল'ৰাটোৱে ফোন এটা খোজে পুটুককৈ দি দিব, বা ল'ৰাটোক কিন্তু বস্তুটো আগতে পুটুককৈ দি দিব। বাট ছোৱালী মানুহৰ এডুকেশ্যন বা সেইবোৰত বহুত ক্ষেত্ৰত ইটছ এ মিৰেকল যে গাৰ্লছ আৰ অলৱেজ ডুইং ইনক্ৰেডিবলি ৱেল ইন ষ্টাডিজ দেন বয়জ, বিকজ অফ দ্য থিংছ ডেট এ গাৰ্ল চাইল্ড হেজ টু গ' থ্ৰু। আমি গুৱাহাটীত বহুত চেঞ্জ হৈছে ছ'চাইটি, বাট আমি যদি এতিয়াও ৰুৰেল পাৰ্টছত যাওঁ, এতিয়াও ছ'চাইটি কিন্তু বহুত আগৰ নিচিনাই হৈ আছে। এণ্ড যেতিয়া আপুনি মাইকী মানুহ এটা এনেকৈ উঠিছে, আপুনিতো এতিয়া ইণ্ডিয়াত অসমত আছে, মই আপোনাক ৱেষ্টাৰ্ণ কাণ্ট্ৰিজে আমাক বহুত ডিক্টেট কৰে ন, যে তোমালোকে এইবোৰ কৰিব লাগে, সেইবোৰ কৰিব লাগে। উই হেভ হেড এ ৱমেন প্ৰাইম মিনিষ্টাৰ ইন 1970s। ইউনাইটেড ষ্টেটছত আজিলৈ এটা ৱমেন প্ৰেচিডেণ্ট নাই। আৰু তাতেও আমাৰ ছ'চাইটিৰ এটা ভুল আছে, মই আপোনাক কৈছোঁ ডিৰেক্টলি। মিচেল ওবামা, শ্বি ইজ দ্য বাৰাক ওবামাছ ৱাইফ, শ্বি ইজ ছ' ইজিলি গ্লৰিফাইড in India, in all over the world। সুষমা স্বৰাজক কিয় আমি গ্লৰিফাই নকৰোঁ? Imagine the system she had to go through in that time to become a member of parliament। Correct। মই আপোনাক নাম দি সেইকাৰণে কৈছোঁ যেন পিপল ন' সুষমা স্বৰাজে চাওক, সেই 90sত 80sত তেতিয়াৰ পৰাই আমি জানো যে এ woman is coming up। সেইটো সময়ততো আৰু মেল ডমিনেটেড ছ'চাইটিত she stood up and she became an MP। And people used to respect her।
But our society, we are still glorifying those Western influencers, Western women influencers, Western women heroes. What about our Indian women? Correct. There are so many women who have done incredible things. So, আমি যদি খুঁজো যে the things have to change, we have to change first. আমি এটা ফৰেন woman এটাক বেছি glorify কৰিছো, good. We are doing it because she has done it good. But what about the Indian woman? Yes. And not everybody has to be successful. Success comes in different sizes and shapes. এজন মাকে যদি নিজৰ ল'ৰা ছোৱালীক 20-25 বছৰ ৰখি আছে যে মোৰ ল'ৰা ছোৱালী কালি ডাঙৰ হৈ কিনে কিবা এটা কৰিব, that woman is also a superwoman. So there are different definitions of success. There are different definitions of accomplishments. It depends upon that particular individual যে তেখেতে কি ধৰণে বস্তুটো লয় কি, and no matter what happens, আপুনি যে কৈছিলে এটা woman success হওক, আমাৰ society-ত woman success হওক, আজিকালিতো male success also people don't like other people's success, unfortunately. Yes. When you are going up, suppose apuni aje podcast to korile, and a lot of people will support you, jay you are doing good. Suppose there is a big podcast individual who is doing a brilliant podcast and tekhete apna pura support dise je you are doing brilliant work, moi tomak full support dim. The day you start surpassing that particular individual, tekhetot se beshi subscribers ahi gol, tekhetot se beshi money earn kora hoy gol na, his or her support will go away. That's the true story of life, because when we are going up, ami jeta uthi jao, people support us because it reminds them of their dreams. তাহাতেও ভাবিছিল যে আমি এদিন পডকাষ্ট ষ্টাৰ্ট কৰিম, বা আমি এদিন মুভি বনাম, বা আমি এদিন বুক এখন লিখিম, বা আমি এদিন গান এটা বনাম. But the moment you reach the top, they feel like now that particular individual is living our dream, and that cannot happen. We have to pull that particular individual down. Yes. So কেনেকে সহ্য কৰিম বেলেগে আগবাঢ়ি গ'লে, সেইটোৱে মেণ্টেলিটি চবৰে ন. অসমীয়াত কৈ দিছোঁ ভাঙি, মানে ইজিলি কৈ দিছোঁ. ইয়াতে এটা কথা আহি পৰে আপোনাৰ, এনেই জাষ্ট মই আউট অফ দ্য ব্লু মানে কথা এটা ক'ব বিচাৰোঁ যে আমাৰ অসমতে ধৰক চিনেৰিঅ'টো দেই, এগৰাকী মহিলা নাই আমাৰ পলিটিকেল এৰেনাত য'ত দপদপাই ফুৰিব পাৰে. ইমান মেল ডমিনেটেড পলিটিক্স আমাৰ ইয়াতে, য'ত নেকি এটা এনেকুৱা এখন মানে এছেম্বলিত মই দেখা নাই এগৰাকী মহিলা যোনে তেনেকৈ দপদপাই কথাখিনি নিজৰ পইণ্টছকেইটা উত্থাপন কৰিব পাৰে. এভৰিবডি ইজ চামচা অফ ইটোৱে সিটোৰ চামচাহে আল্টিমেটলি, বাট ষ্টিল আমি কিয় দেখা নাপাওঁ, মাইকী মানুহক কিয় আগবাঢ়িব দিয়া নাই? মেল ডমিনেটেড ছ'চাইটিখনে সেই আদিম যুগৰ পৰাই সেই বুঢ়া মানুহকেইটাই উঠি আছে আজি পলিটিক্সত. সেই বুঢ়া মুখকেইখনে আমি দেখি আছোঁ মৰি যাব পলিটিক্স কৰি কৰি, কিন্তু এগৰাকী উঠি অহা নেতৃত্ব থকা মাইকী মানুহক স্থান দিয়া নাই কিন্তু আমাৰ পলিটিক্সৰ এৰেনাত আজি। উঠিব কিয় দিব? কাৰণ মাইকী মানুহ আৰ মাছ মোৰ এলিজিবল ইন এভৰি চেন্স, তেওঁলোকৰ নলেজৰ পৰা আৰম্ভ কৰি পেলাই মানুহক আয়ত্ত কৰি পেলাই কথা কৈ মটিভেট কৰালৈকে, কিন্তু মাইকী মানুহৰ মাজত এইখিনি সক্ষম হয় তেওঁলোক। বাট ষ্টিল সেই আদিম যুগৰ সেই বুঢ়া হৈ যোৱা পলিটিচিয়ানছ কেইখনকে আমি মুখ আজি চাই থাকিব লগা হৈছে। আমাৰ নৱপ্ৰজন্মৰ ল'ৰা ছোৱালী দে আৰ মাছ মোৰ কেপেবল, মই ইমানখিনিয়ে কৈছোঁ, কিন্তু তেওঁলোকক আগবাঢ়িব নিদিয়ে নৱপ্ৰজন্মখিনি। বাট তেওঁলোকে আগবাঢ়ি মৰি যাব আৰু পলিটিক্স কৰি এণ্ড দেন দেয়াৰ ফেমিলি উইল গ' অন, তেওঁলোকৰ ঘৰৰ মানুহখিনি আগবাঢ়িব লাগিব নেক্সট। চ' ইমান বেছি বায়াছড বুলিয়ে কৈছোঁ আমাৰ ছ'চাইটিখন, আপুনি নিজেই চাওক। এইটো মই জাষ্ট আউট অফ দ্য ব্লু এটা কথা আপোনাক উত্থাপন কৰিছোঁ এইখিনিতে, যিহেতু মিলি গৈছে কথাটো। এতিয়া ধৰক মই এটা কথা ইয়াৰ মাজত আপোনাক ক'ব বিচাৰিছোঁ, ধৰক আপুনি বা মই আজি চিধা চিধি কথা কৈ আছোঁ, আমি খাৰাং খাচ যিটো শব্দ অসমীয়াত কয়, চ' আমাৰ নিচিনা মানুহবিলাকক কিন্তু দবাই দিব খোজে আকৌ। এতিয়া আপোনাৰ লগত এনেকুৱা হৈছে নেকি, জাষ্ট বিকজ অফ ইয়ৰ ষ্ট্ৰেইট ফৰৱাৰ্ডনেছ? হৈছে, বিকজ কি হ'ল, যেতিয়া ৱেন আই ৱাজ গ্ৰ'য়িং আপ, মই বহুত ডিপ্ল'মেটিক কথা কোৱা আছিলোঁ, ইমান মানুহক কিয়নো এনে ক'ব লাগে, ঠাণ্ডা হৈ থকা আৰু। But then slowly and steadily I realized I was losing self-respect for myself, any individual, because you are not liking someone, but সেইজনৰ লগতে বহি কিনে চাহ খাব লগা হৈছে, because সেই মানুহজনে ভাবে যে মই তেখেতক ভাল পাওঁ, বাট মনতো আচলতে তেখেতক বেয়া পাওঁ। কি কাৰণে বেয়া পাওঁ সেইটো মোৰো ফল্ট হ'ব পাৰে, তেখেতৰো ফল্ট হ'ব পাৰে। বাট কি হয় আমাৰ ছ'চাইটিত, when you are honest, when you start telling people their flaws, nobody likes it, because according to us we are always right. And মই বাৰে বাৰে মানুহক এইটো কওঁ, মই যদি কাৰোবাক এটা
চৰ মাৰিছোঁ মই ৰেডি থাকিব লাগিব মই যে সেই চৰটো খাব লাগিব মই যদি ভুল কিবা এটা কৰিছোঁ কিন্তু আমাৰ ছ'চাইটিত কি আই এম ৰাইট আই এম অল ইন অল মই যি কৈছোঁ সেইটোৱে ৰাইট হ'ব লাগিব আৰু আমাক সেইকাৰণে দবাই থৈ দিয়ে তেতিয়া তাহাঁতে নিজৰ কামবোৰ কৰিব পাৰে আৰু কাৰণ ছ'চাইটিত মেক্সিমাম মানুহে সঁচা কথা ক'ব নোখোজে কাৰণ তাতে মই মানুহবোৰক সেইকাৰণে ভুল নিদিওঁ কাৰণ বহুতৰ কেৰিয়াৰ থাকে বহুতৰ বহুত কথা থাকে ফেমিলি থাকে সেই ভুল কথা এটা কৈ কিনে যদি তাহাঁতৰ ফেমিলি মানুহক কিবা এটা ৰেপাৰকাশ্যনছ ফেচ কৰিব লগা হয় বা ল'ৰা ছোৱালী ফেচ কৰিব লগা হয় দেৰ আৰ ভেৰিয়াছ থিংছ দেট এন ইণ্ডিভিজুৱেল কেন ফেচ ইফ দে ষ্টাৰ্ট বিং অনেষ্ট এণ্ড চ' বহুত কাৰণ থাকে যে বহুত মানুহে অনেষ্টি সেইকাৰণে সেই এপ্ৰ'চটো নলয় বাট আই উইল টেল ইউ out of 100% employees if we have only 2 good honest employees no they are the ones that will always give you the right path যিকোনো এটা অৰ্গেনাইজেশ্যনত যদি বছজনে খালি নিজৰ মতে চলে that organization will never progress because all of them are just saying yes but সেই দুজন মানুহ যোনে সদায় honestly কথা কয় ন তাহাঁতে সদায় আপোনাৰ ৰিগাৰ্ডছত বহুত হাই ৰিগাৰ্ডছত থাকিব because they are giving you an honest opinion আৰু what do you think মানে আপোনাৰ মতে কেনেকুৱা মানে কি কাৰণে মানে এইটো হয় মানে এক্সেক্টলি মই ভাবোঁ যে যিকোনো অৰ্গেনাইজেশ্যন এটা যেতিয়া মানুহে চলায় আই অলৱেজ প্ৰেফাৰ যে উই শুড ইনভেষ্ট অন দ্য টিম হয়নে ৰাদাৰ দেন ইনভেষ্টিং অন আৰ অ'ন ৰিকুৱাৰমেণ্টছ মোৰ যদি টিমটো ভাল হয় নট মই পইচা দি পেলাই অকল কোৱা নাই মই যদি মানসিকভাৱেও তেওঁলোকক কাউন্সেলিং কৰি ছাপৰ্ট কৰিব পাৰোঁ বিপদত য়েছ আই এম দেৰ উইথ ইউ এম্পেথেটিকেলি যদি বুজি পাওঁ তেতিয়াহ'লে মই ভাবোঁ যে যিকোনো এটা অৰ্গেনাইজেশ্যন কেন টাচ ইটছ হাইট যিটো আমি ৰতন টাটাক দেখা পাইছোঁ ৰতন টাটা ইজ ইন পিয়'ৰ example of an empathetic soul যোনে নিজে গুচি বা লুই ভিটন নিপিন্ধি পেলাই নিজৰ এমপ্লয়িজ আৰু ষ্টাফক ৱৰ্ল্ড ৱাইড ইণ্ডিয়াত হেপিলি ৰাখিছে টাটা ইজ লাইক ফ্লাৰিছিং লাইক এনিথিং চ' সেই বস্তুটো আমি তাতে দেখা পাওঁ চ' ইয়াতে এটা কথা আহি পৰে যে ষ্ট্ৰেইট ফৰৱাৰ্ডনেছ এণ্ড অনেষ্টি থাকিলেহে আই থিংক এই পৃথিৱীখন চলি থাকিব যদি আমি ডিজঅনেষ্টি কৰি পেলাই অকল আগবাঢ়িব বিচাৰোঁ তেতিয়াহ'লে ইটছ গুড যে আপুনি কম টাইমৰ ভিতৰত ইউ কেন আৰ্ণ আ লট অফ মানি বাট তাৰ কাৰণে আমি চাৰ্কামষ্টেঞ্চেছো ফেচ কৰিবৰ কাৰণে উই হেভ টু বি ৰেডি which is said to be karma again coming to spirituality secondly যদি আমি চাওঁ যে ষ্ট্ৰেইট ফৰৱাৰ্ডনেছ য়েছ কিছুমান ক্ষেত্ৰত ধাৰৰ নিচিনা মুখ হৈ পৰে মানে যেনেকৈ কটাৰী এখন দি হাত কাটি দিয়া যায় তেনেকুৱাই হয় বাট সেই কথাটোৱে আজি আমাক দুখ দিব পাৰে কিন্তু দুদিন পিছত সেই কথাটোৱে ক'ব যে য়েছ হি অৰ শ্বি ৱাজ ৰাইট এক্সেক্টলি আল্টিমেটলি সূৰ্যক যেনেকৈ ঢাকিব নোৱাৰি তেনেকৈ সঁচা কথাটোকো আমি লুকাই ৰাখিব নোৱাৰোঁ চ' ইটছ বেটাৰ আমি মানুহক সঁচা কথাটো কৈ এতিয়াই হাৰ্ট কৰোঁ ৰাদাৰ দেন গেটিং হিম হাৰ্ট মে বি 10 years later আৰু মই এটা কওঁ ষ্ট্ৰেইট ফৰৱাৰ্ডনেছত আপুনি কি ধৰণে কথাটো কয় সেইটোও বহুত ইম্পৰ্টেণ্ট ছাপ'জ ইফ আই এম অফেণ্ডেড টু এ পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল এণ্ড মানুহৰ বোলে 20জনমান মানুহ আছে জাষ্ট বিকজ মই ষ্ট্ৰেইট ফৰৱাৰ্ড হয় ডাজেণ্ট মিন যে মই তেওঁক 20জন মানুহৰ আগত ইনচাল্ট কৰি দিওঁ যে তুমি এইটো ভুল কৰিছা আই একদম হেট ইউ ন' তেখেতক মই ক'ম যে ঠিক আছে ৰুমৰ ভিতৰত আহি কিনে ক'ম যে লিচন হোৱাট ইউ ডিড ৱাজ নট ৰাইট এণ্ড আই ডোণ্ট এক্সপেক্ট ইউ টু ৱৰ্ক লাইক দেট আই থিংক ইউ are much better and তুমি তাতছে ভালকে কামটো কৰিব পাৰিবা হেনেকে যদি মানুহক আমি অনেষ্টলি কৈ দিলোঁ মানুহজনে গম পালে যে ওকে sir is not happy with my work মই ভালকে কাম কৰিব লাগিব and secondly publicly humiliate নহলে যেতিয়া ৰুমৰ বাহিৰত ওলাই যাব সুধিব ছাৰে কিয় অকলে মাতিছিলে ছাৰে কিয় কাম এটা বুজি পোৱা নাই ইনফেক্ট ইয়াতে মই আপোনাক ইণ্টাৰাপ্ট কৰিছোঁ এই কথাটোৰ কাৰণে আমাক আইনেও ছাপোৰ্ট কৰে আকৌ কেনেকৈ আপুনি যদি পাব্লিকলি এজন মানুহক বেয়াকৈ কয় ইউ কেন গিভ এ ডিফেমেশ্যন কেছ অন দ্য পাৰ্চন আপুনি ডিফেম কৰা বুলি ক'ব পাৰে বাট চিমিলাৰ কথা যদি আপুনি তেওঁক পাৰ্চনেলি এটা ৰুমত মাতি আনি কয় কোনো কেছ তাতে নাখাটে চ' এই বস্তুটোৰ কাৰণে আই থিংক আইনেও আমাক ছাপোৰ্ট কৰি আহিছে চবৰে ছেল্ফ ৰেচপেক্ট আছে এণ্ড আপুনি ষ্ট্ৰেইট ফৰৱাৰ্ড হ'লেও আপুনি কেলকুলেটিভলি মানুহজনক ক'ত কথাটো ক'ব লাগে ক'ত ক'ব নালাগে সেইটো চাই কিনে মানুহজনক কিন্তু ক'ব লাগিবই কথাটো কিন্তু ক'ত কয় ডেট ইজ মোৰ ইম্পৰ্টেণ্ট বিকজ আজি নক'লে কালি তেখেতে সেই ভুলটো আৰু কৰিব এণ্ড ইফ ইউ ৰিয়েলি লাভ দেট পাৰ্চন অৰ লাইক দেট পাৰ্চন এজ এ ফ্ৰেণ্ড অৰ এজ এ পাৰ্টনাৰ অৰ এজ এন এমপ্লয়ী ইউ হেভ টু বি অনেষ্ট উইথ দেম ইফ ইউ ৱান্ট দেয়াৰ গ্ৰ'থ কাৰণ আপুনি যদি অনেষ্ট নহয় তেখেতে সেই ভুলটো কৰিয়ে থাকিব আৰু কেতিয়াও তেখেতৰ গ্ৰ'থে নহ'ব চ' ডেটছ দ্য কষ্ট অফ অনেষ্টি বাট আপুনি যেনেকৈ ক'লে কালি পৰহি তেখেতে নিজে ক'ব ইউ আৰ ৰাইট আজি নহ'লে কালি তেখেতে নিজে ক'ব যে দেট পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল ট'ল্ড মি যে আই ৱাজ নট ডুইং দ্য ৰাইট ৱৰ্ক আৰু আজি চাওক আই এম বেটাৰ
Yes. মই সেইকাৰণে কেতিয়াবা ভাবোঁ মই সঁচা কথাৰ কিছুমান ৰীল বনাওঁ তাতে বহুত মানুহে শ্বেয়াৰ কৰে ভাল ভিউজো আহে বিকজ মানুহে এইটো ৰিলেট কৰিব পাৰে কিন্তু দেৰ ইজ আ কমিউনিটি অফ পিপল যোনে মোক মানে কয় এইজনীয়ে বেছি কথা কয় এইজনী বিকজ তেওঁলোকে হজম কৰিব নোৱাৰে সঁচা কথাটো চ' বাট ৰিয়েলিটি ইজ দেট উই হেভ টু ফেচ দ্য ট্ৰুথ অলছ' চ' আমি পাতি আছিলোঁ বিভিন্ন ধৰণৰ কথা য'ত এতিয়া আহি পৰিছে মেইন টপিক এটা লোনলিনেছ নিসংগতা মানুহক যে নিসংগতাই সকলো গিৰিয়েক আছে ঘৈণীয়েক আছে সন্তান আছে পইচা আছে এভৰিথিং আছে ষ্টিল কোনোবা হয়তো নিসংগ কোনোবা হয়তো বিৰাট লোনলি জীৱনত হয়তো উদ্দেশ্য বিচাৰি পোৱা নাই কিয় হৈছে ইমান নিসংগতা তাৰ সবচে ডাঙৰ কাৰণ দ্য বিগেষ্ট ৰিজন ইজ আমি আমাৰ কাৰোৱে টাইম নোহোৱা হৈছে নিজৰ কাৰণে আমি কোনো খালি নিজৰ কথাই ভাবি থাকোঁ কিয় ভাবি থাকোঁ আমি বিকজ উই ফিল উই আৰ ইন এ কম্পিটিশ্যন ইনভিজিবল কম্পিটিশ্যন এটা ৰেট ৰেচ যেনেকৈ মই মানি মেনেজমেণ্টৰ কথাটোতে এইটো ইনক্লুডেড উই অল ৱান্ট দ্য বিগেষ্ট কাৰ্ছ আমাক চবচে দামী বস্তুটো লাগে এণ্ড সেইটোৰ কাৰণে আমি দিন ৰাতি কষ্ট কৰিম লাগিলে মোৰ ডিভ'ৰ্চ হৈ যাওক লাগিলে মোৰ গাৰ্লফ্ৰেণ্ড গুচি যাওক লাগিলে মোৰ কাৰো লগত কথা নচলক বাট আই হেভ টু ডু ডেট For some individuals, if you are doing it really well, আপোনাৰ যদি লাইফত বহুত গ'লটো মিট হৈছে আপোনাৰ কাৰণে ৱেল এণ্ড গুড বাট বহুত মানুহবোৰ দে মিজাৰেবল তাহাঁতে বুজি পোৱা নাই আমি ইমান অকলশৰীয়া হৈ গৈছোঁ এতিয়া কি কৰোঁ মই ভাবিছিলোঁ মোক এই পইচাটো লাগিলে মই হেপী হৈ যাম এতিয়া পইচাটো আহিলে একাউণ্টত ডাবল আহিল মই কিয় হেপী হ'ব পৰা নাই লোনলিনেছ সেইকাৰণে হৈছে কাৰণ উই আৰ no longer empathetic বেলেগৰ প্ৰবলেমছবোৰ আমি নুবুজো হয় and social media what it has become we are very social individuals now we can connect to everyone ইমান গ্লোবালাইজড world হয় মই ইয়াৰ পৰা এটা মেছেজ কৰি পৰ US হলে within mini seconds গৈ পাই যায় but when will loneliness go away আমি অকলশৰীয়া হোৱা কেতিয়া বন্ধ কৰিম যেতিয়া আমি সুধিম যে কাবাক যে are you all right তোমাৰ ভালে আছা না তুমি বা তোমাৰ কিবা ইছ্যু হৈছে যদি মোক কোৱা ইনফেক্ট মই আপোনাক এক্সাম্পল দিম আই ৱাজ ইন দ্য জিম কেইদিনমান আগত এজন ল'ৰাই কৈছে আজি মোৰ অহাত দেৰি হ'ল বেলেগ এজনৰ লগত কনভাৰ্চেশ্যন চলি আছে সি ক'লে কিয় ভাই সি ক'লে মোৰ মা বিৰাট চিৰিয়াছ হস্পিটেলাইজ হৈছে বাট এতিয়া হস্পিটেলৰ পৰা বাহিৰ আহিছে ল'ৰাটোৱে ক'লে অ'কে বাই মানে ছেকেণ্ড মানুহজনে সেইটো কথা শুনি কিনে অ'কে বাই বুলি কৈ গুচি গ'ল এণ্ড মই ভাবি আছোঁ সি ইমান ডাঙৰ এটা কথা কৈছে মানুহজনে তেখেতক নুসুধিলেই বাৰু যে কি হৈছে কি হোৱা নাই উই আৰ অল ছ' ইণ্টাৰটুৱাইণ্ড ইন আৱাৰ অ'ন থিংছ যে মোৰ বস্তু মোৰ গ'লছ মোৰ যে বেলেগৰ যিয়ে নহওক কিয় বেলেগ গুলি মাৰা মোৰ কামটো হ'ব লাগে ফাৰ্ষ্ট এণ্ড সেই ল'ৰাজনে তেতিয়া একদম ডাউন হৈ গ'ল এণ্ড মই ফাৰ্ষ্ট টাইম লগ পাইছোঁ মই পিছত সুধিলোঁ যে আপোনাৰ মাৰ কিবা হৈছে নেকি তাৰ মুখৰ এটা হাঁহি আহি গ'ল লগালগ বিকজ হি ৱাজ লাইক কোনোবাইতো মোৰ কথা সুধিছে এণ্ড টুডেজ ডে ইন এজৰ আপুনি ইনষ্টাগ্ৰাম খোলক ফেচবুক খোলক চবে হাঁহিয়ে থাকে এভৰিৱান ইজ স্মাইলিং এভৰিৱান ইজ হেপী আপলোড কৰা লগালগ মোৰ লাইফত কি চলি আছে কি চলা নাই এণ্ড বিকজ আমি ইমান এপ্ৰুভেল বিচৰা হৈ গৈছোঁ আজিকালি ইমান এক্সটাৰ্নেল ভেলিডেশ্যন লগা হৈছে যে মোক এইযোৰ কাপোৰ পিন্ধিলেও মানুহটোৱে ভাল পাব নেকি আমি যেতিয়ালৈ এই এপ্ৰুভেল আৰু এক্সটাৰ্নেল ভেলিডেশ্যন খোৱা বন্ধ নকৰোঁ আমি লোনলিয়ে হৈ থাকিম ফাৰ্ষ্ট উই হেভ টু বি ছিকিয়ৰ ইন আৱাৰ অ'ন চেল্ফছ আমি যদি এনেকুৱা এটা মানুহ বনি যাব পাৰোঁ যোনে নিজকে সন্মান কৰে নিজকে ভাবে যে মোৰ আজি সঁচাকৈ এটা প্ৰব্লেম চলি আছে আৰু একো নাই মই আগবাঢ়ি যাম মোৰ লগত মানুহ আছে আপোনাক মই ট্ৰাষ্ট মই আপোনাক কৈছোঁ ইউনিভাৰ্ছে আপোনাক মানুহ দিব আৰু এবল মাইণ্ডেড মানুহ দিব আপুনি যদি সেনেকৈ ভাবে এই কথাষাৰ আপুনি কোৱাৰ লগে লগে মই কি বুলি ক'ম আজিকালি যেনেকৈ আপুনি কওঁতে পটককৈ মোৰ ফ্লেশ্ববেক আহিছে মই বাৰু কেনেকুৱা আপুনি কোৱাৰ লগে লগে হয়তো ভিউৱাৰ্ছেও ভাবিছে কথাটোতো তেওঁ ঠিকেই কৈছে জিমত যাওঁতে মাক অসুস্থ বুলি ক'লে অঁ দিয়া হ'ব দিয়া বাই তেওঁলোকেও ভাবিব যে মই সোধোনে বাৰু একজেক্টলি কথাটো আপুনি কোৱাৰ লগে লগে মোৰো ক্লিক কৰিছে কিন্তু তেতিয়াই মই নিজক আজি গৌৰৱান্বিত হৈ প্ৰাউডলি ক'ব পাৰোঁ যে আই এম এম্পেথেটিক টুৱাৰ্ডছ পিপল মই মানুহৰ কথা শুনো মই মানুহৰ কথা বুজো মই মানুহৰ দুখত দুখিত হওঁ মই মানুহে কান্দিলে মোৰ চকু পানী ওলাই তাৰমানে ক'ৰবাত মই এতিয়াও মানুহ হৈ আছোঁ কিন্তু আজিকালি মানুহ নহয় তেওঁলোক হৈ গৈছে মেচিনছ
They just want money making things, luxurious cars, luxurious phones, and luxurious bags and everything. So মানুহ হৈ গৈছে machines. ক'ত গ'ল সেই ছাল, সেই তেজেৰে বনোৱা আমাৰ সেই শৰীৰটোহে শৰীৰ হৈ থাকি গ'ল নেকি? আমাৰ ক'ত গ'ল সেই ইমোশ্যনছ বিলাক যি দি আমি নিৰ্মিত আজি? হয় এইবিলাক বস্তু নোহোৱা হৈ পৰিছে। কথাটো আপুনি একদম কাৰেক্ট। আৰু এইকাৰণে মই ভাবোঁ যে বিপদত পৰিলে ইউনিভাৰ্ছে সহায় কৰে। আৰু I am an example sitting in front of you. Exactly. Yeah. So, সেইকাৰণে আপুনি যোনটো কথা ক'লে যে যেতিয়া বিপদত পৰে আপোনাক সহায় কৰিবই ইউনিভাৰ্ছে, এণ্ড সেইকাৰণে আমি নিজৰ ওপৰত বিশ্বাস ৰখাটো বহুত ইম্পৰ্টেণ্ট। এণ্ড আমি লোনলি যদি হৈছোঁ, উই শুড নট বি স্কেয়াৰ্ড অফ আস্কিং ফৰ হেল্প। আমি ক'ব লাগে যে মোৰ এইটো প্ৰব্লেম হৈছে, মোক হেল্প কৰা, এণ্ড মানুহে হেল্প কৰিব আপোনাক। কিন্তু আপুনি যদি ভাবি থাকে মোৰ ইমান এটা মোৰ পইচা আছে, মই কিয় বেলেগক হেল্প খুজিম, মই কিয় এইটো কৰিম, মই নিজে আই এম আলোন, আই এম এভৰিথিং, কেতিয়াও হ'ব নোৱাৰে। আপুনি যিমান লোনলি হ'ব সিমানে আপোনাৰ প্ৰব্লেমছ বাঢ়ি যাব। বাট আপুনি মানুহক লগত লৈ কিনে চলকচোন। আজি এজন চিফ মিনিষ্টাৰ বা প্ৰাইম মিনিষ্টাৰ, তেখেতে প্ৰাইম মিনিষ্টাৰ হ'লেও কামটো তেখেতে ছাকচেছফুল কেতিয়া হ'ব পাৰিব? যেতিয়া মানুহে তেখেতক ছাপৰ্ট কৰিব। যদি মানুহৰ ছাপৰ্টে গুচি যায় তেখেতে একো কৰিব নোৱাৰে। চ' হিউমেনছ আৰ ছ'চিয়েল ক্ৰিচাৰ্ছ। বাট আপোনাৰ যদি এটা গ'ল আছে, আপোনাৰ যদি এটা ভাবক, যেতিয়া মই বুকখন লিখি আছিলোঁ 14 months I was in complete মানে হাইবাৰনেশ্যন। আৰু এই বুকখন লিখোঁতে ৰাতি ৰাতি লিখিব লাগে। বাট যোনবোৰ মোৰ সঁচাকৈ ভাল ফ্ৰেণ্ডছ নাছিল, দে অল উইদাৰ্ড আৱে। বাট যোনবোৰ ভাল ফ্ৰেণ্ডছ আছিল তাহাঁতে মোক সদায় কথা পাতোঁ মই তাহাঁতৰ লগত। এণ্ড ডেটছ দ্য পাৱাৰ যে ইউ ন' হু আৰ দেয়াৰ উইথ ইউ। এণ্ড আই নেভাৰ ফেল্ট লোনলি বিকজ আই হেভ অলৱেজ হেড দ্য বিলিভ যে মোক যোনবোৰ মানুহে সঁচাকৈ ভাল পায়, মই যেনেকুৱা হয় তাহাঁতে মোক ভাল পাবই। চ' বাট আৰু আমি এটা নিজে ভাবি লৈছোঁ যে মোৰ লগত কোনো নাই, মোক কোনো ছাপৰ্ট নকৰে, মই আজিকালি লাইকছো ইমান কম পাওঁ, I am not getting messages anymore, nobody likes me, I am lonely, I am alone in the world, I'll stay in my own shell, ঘৰতে বহিম, চব নিজে কৰিম, কাৰো লগত কথা নাপাতোঁ। যিমান আমি নিজকে ছেক্লুড কৰি যাম, আমাৰ নিজৰে ড্ৰবেক্সবোৰ বাঢ়ি যাই থাকিব। হয়। এণ্ড তেতিয়া কি হ'ব, কালি পৰহি আমি বিয়া পাতিম, ল'ৰা ছোৱালী জন্ম দিম, গোটেই খংবোৰ সিফালে ঠেলি দিম আমি। কাৰেক্ট, এক্সেক্টলি। চ' ফ্ৰাষ্ট্ৰেশ্যনটো আমি বেলেগৰ ওপৰত উলিয়াম। এক্সেক্টলি। চ' তাৰ কাৰণে আমি নিজৰ মাজত হেপিনেছ বিচাৰিব লাগিব। উই আৰ এভৰিথিং। আৰু মানুহে কয় নহয় যে আপুনি যি বিচাৰে সেইটো হয়, কিতাপতে আছে। চ' আমাৰ ব্ৰেইনে আমাক গোটেইখিনি বস্তু কৰিব সক্ষম কৰিছে অলৰেডি। আৰু মোৰ ৰিচেণ্টলি মেনিফেষ্টেশ্যনৰ ওপৰতে মই সাধাৰণ এটা এক্সাম্পল দিব বিচাৰোঁ। মোৰ ফ্ৰেণ্ড এগৰাকী, মোৰ বেষ্ট ফ্ৰেণ্ড, তাইক মই শিকালোঁ যে তই তোক এইটো বস্তু যদি লাগে তই অলপ ইউনিভাৰ্ছক কচোন যে আই এম দিছ, মই এইটোৱে হয়, মোৰ লগততো হৈ গ'ল, তই ভাব না, তই ভিজুৱেলাইজ কৰচোন যে তই এনেকুৱা হৈ গ'লি তেনেকুৱা। তেখেতে লগালগ সেইটো ভাবিব ধৰিলে। মই ছাবলিমিনাল বুলি এটা ইউটিউবত বস্তু আছে, মই ক'লোঁ তই এইটো শুন, তই চাবি, তোৰ যদি প্ৰমাণো লাগে নহয় তই শুন, ফোন কল ইন 2 minutes, তই ছাবলিমিনালটো খালি শান্তিত বহি পেলাই বিলিভ কৰি পেলাই শুন। তাই কৈছে আচৰিত কথা, আউট অফ ন'ৱেৰ somebody called me বোলে। বিলিভটো আৰু লগালগ তাইৰ মজবুত হৈ গ'ল। চ' আল্টিমেটলি ইটছ এবাউট আৱাৰ ব্ৰেইন দে, আমি যিটো ভাবোঁ এইটো হৈ যায়। চ' সেই ছাবলিমিনাল শুনিতে আৰু বিশ্বাস কৰিলে। তাই মোক এইকেইদিন সুধি আছে কেনেকৈ কৰিলোঁ মেনিফেষ্টেশ্যন, মোৰ লগত এইটো হৈ গ'ল। তে মই ক'লোঁ তই ভাব, তাৰমানে পাৱাৰ অফ আৱাৰ ব্ৰেইন। তই যিটো হ'ব বিচাৰ, তই জীৱনত তোক ইউনিভাৰ্ছে দিব, বাট তাৰ কাৰণে ইয়ৰ ইণ্টেনশ্যন শুড বি ৰাইট, and you should believe in that, and you should visualize. Very important. So সেই বস্তুবিলাক। চ' ইয়াৰ লগতে আপোনাৰ কিতাপখনত আৰু কিছু কথা আহি পৰিছে, যেনেকৈ সেইটো কথা ক'লে মানুহে হয়তো আজি হাঁহিব যে এজন মানুহ যাৰ বহুত টকা পইচা কিন্তু সংসাৰত হয়তো ঘৈণীয়েকৰ লগত নাই, পৰৰ নাৰী ঘূৰাই একদম ফুৰিছে। যেনেকৈ সেই জুবিন গাৰ্গৰ গানটো আছিল যে আমি যেন যন্ত্ৰ, আৰু এটা তাতে লাইন আছিলে, বেলেগৰ ৱাইফ মানে ঘূৰাই ফুৰো আৰু গাড়ীত যে জুবিন গাৰ্গ। সেই তেনেকুৱা আজিকালি লাইফ ইজ লাইক ডেট। পৃথিৱীখন হৈ পৰিছে এখন শ্ব' অফৰ আহিলা, য'ত নেকি মানুহে মানে ধুনীয়াকৈ ধৰক পইচা আৰ্ণ কৰি আছে, বাট ৱাইফৰ লগত সুখী নহয়, বেলেগ মাইকী মানুহৰ লগত সুখী। দে অনলি ডাজন্ট ন' হোৱাট দে ৱান্ট ইন দেয়াৰ লাইফছ। বাট আমি কিন্তু মালা পিন্ধাম তেওঁলোকক, যোনে পৰৰ নাৰীক ঘূৰাব, পৰৰ নাৰীৰ লগত ঘূৰিব, এক্সট্ৰা মেৰিটেল এফেয়াৰ চলাব, বাট তেওঁলোকৰ বহুত টকা পইচা। আল্টিমেটলি উই বাউ ডাউন ইন ফ্ৰণ্ট অফ মানি। কিন্তু লগত এটা মানুহ আছে, যিজন মানুহে হয়তো মিডল ক্লাছ ফেমিলি, 2 পইচা কম আৰ্ণ কৰিছে, কিন্তু সন্তানক হয়তো পিতৃ বা মাতৃৰ চবতকৈ ভাল সংস্কাৰ আৰু মৰম দিছে, য'ত এখন ভাল সংসাৰ পৰ্যন্ত চলাই আছে, কিন্তু একচুৱেল ৰেচপেক্ট তেওঁ পাব লাগিছিলে, কিন্তু আমি ৰেচপেক্ট দি আছোঁ সেই মানুহজন যাৰ পইচা আছে। ৱাই ইজ ইট চ'? কিয় সেই ডিফাৰেঞ্চিয়েশ্যনটো আহি পৰে? বিকজ আমি চব চেলফিছ।
আমি ভাবোঁ যে আমি যোনজন মানুহৰ পইচা আছে তেওঁৰ লগত যদি ভালে থাকোঁ কালি মোৰ ভাল হৈ যাব নেকি, পইচা অলপ 2 টকা পামেই নেকি। এইটো বস্তু বুজি আহে আপোনাৰ আপুনি যোনবোৰ কথাবোৰ ক'লে ইমান আপুনি অনেষ্টিত কৈছে যে মই লাষ্ট টাইম চাগে মোৰ এনেকুৱা লাগিছে মই নিজকে শুনি আছোঁ। অ'কে, কাৰণ কথাটো একদম সঁচা কথা। এজন মানুহ বোলে বহুত ছাকচেছফুল XYZ যিকোনো হ'ব পাৰে, বিৰাট কষ্ট কৰিছে বা পইচা পালে কষ্টও কৰিছে বা ফেমিলিৰ পৰাও পাইছে বা মানে কোনোবাই লটাৰীও জিকিলে, বাট পইচা বহুত আছে। বাট তেখেতে নিজৰ পৰিয়ালক সময় দিব নোৱাৰে, তেখেতে নিজৰ ল'ৰা ছোৱালীক ভাল নাপায়, 5টা 6টা এফেয়াৰ চলাই আছে, বাট ছাকচেছফুল হয় ফাইনেন্সিয়েলি। আমি সমাজত সেই মানুহজনক ইমান ওপৰলৈ উঠাই দিওঁ, সেই মানুহজনে ভাবিও ধৰে মই যদি ইমান এইবোৰ কাম কৰি কিনে ইমান মানুহৰ সন্মান পাই আছোঁ, মই ভাল হোৱাৰ কিনো প্ৰয়োজন আছে। কিন্তু যেনেকৈ আপুনি ক'লে কোনোবা মানুহ এজনে যদি 2 টকা কম ইনকাম কৰে কিন্তু হি ইজ আৰ্নিং ডিচেণ্ট, যে হি কেন গিভ এ গুড লাইফ টু হিজ ফেমিলি, বাট হি ইজ নট ডেট এম্বিচিয়াছ এজ দ্য আদাৰ পাৰ্চন। ফৰ হিম আপুনি ষ্টাৰ্টিঙত যেনেকৈ কয় টাইম ইজ মানি, মানি ইজ টাইম, তেখেতে নিজৰ ফেমিলিক টাইম দিব বিচাৰিছে। তেখেতে আৰু ইনকাম কৰিব পাৰে, বাট তেখেতে ভাবে যে নাই মই মোৰ ল'ৰাৰ লগত এইখিনি সময়ত থকাটো দৰকাৰী, মই মোৰ ছোৱালীৰ লগত এইখিনি সময় দিয়াটো দৰকাৰী, চ' ডেট ডাঙৰ হৈ কিনে তাহাঁতে ইমান কনফিউজ নহয়, মই যদি তাহাঁতক এটা ৰাইট গাইডেঞ্চ দিব পাৰোঁ। এণ্ড সমাজত সেইটো এটা আমাৰ বহুত ডাঙৰ এটা ভুল ধাৰণা যে ইয়াৰ পইচা আছে, ই ছাকচেছফুল, এইজনে মানে ইয়াৰ চব মেইন। বাট আচল হাই ভেলিউ যোনজন আমি যে কওঁ যে হাই ভেলিউ ইণ্ডিভিজুৱেলছ, যাৰ বহুত হাই ভেলিউ আছে, আমি সমাজত সেই চিট কৰা, এক্সট্ৰা মেৰিটেল এফেয়াৰ ৰাখা, দামী দামী গাড়ী বা বহুত পইচা থকা মানুহজনক আমি হাই ভেলিউ ইণ্ডিভিজুৱেল বনাই দিওঁ। বাট যোনজন মানুহৰ অলপ কম দামী গাড়ী আছে, পৰিয়ালক সময় দিয়ে, তেখেতক আমি কওঁ যে ই একো কাম বন নাই, আৰু ইনকাম কৰিব পাৰিলে হয় কিন্তু বিজনেছটো এক্সপেণ্ডে নকৰে। আৰে he might not be that ambitious enough. Maybe for him, rather than earning a few more lakhs or few more thousands, he will spend time with his family. That is a real high value man. He respects his family. ইফালে কি হৈ আছে, পইচা থকা মানুহজনে ভাবে যে all of you are beneath me. তহঁত চব মোৰ তলত, মই যি ক'ম সেইটোৱে সঁচা, বাকী তহঁত চব মিছা, মোৰ মতে দিয়ে চব হ'ব, তহঁতে কি খাবি কি পিন্ধিবি কাক ভাল পাবি সেইটোও মোৰ মতে হ'ব, কাৰণ মই ৰজা, মই ভগৱান হয়, মোৰ তাত পইচা আছে আৰু মই নিজৰ ইচ্ছামতে কৰিম। কিন্তু তেখেতে না ল'ৰা ছোৱালীক আজিলে ভাল, ল'ৰা ছোৱালীকো এনি টাইম ইনচাল্টে কৰি থাকে, তো তহঁতে একো কৰিব নোৱাৰ, তহঁতে জীৱনত একো কৰিব নোৱাৰ, মই চব কৰিব পাৰোঁ, ৱাইফকো ৰেচপেক্ট নকৰে। বাট এই মানুহজনে ল'ৰা ছোৱালীক এনকাৰেজ কৰে, ভুল কৰিলেও কয়, কিন্তু এনেকুৱা নহয় যে ভুল কামত যোনজনে অলপ কমি তেখেতে কয় যে তুমি এইটো ভুল কাম কৰিছা, নেক্সট টাইম নকৰিবা। ল'ৰা ছোৱালীক বুজি পাপা বা মায়ে আমাক এনেকৈ কৰিব হাক দিছে, আমি নকৰোঁ নেক্সট টাইম। আমাক ল'ৰা ছোৱালীক টাইম দিয়ে, ইজ দেয়াৰ ফৰ দ্য চিলড্ৰেন ৱেন নিডেড। দেট ইজ এ ৰিয়েল হাই ভেলিউ ইণ্ডিভিজুৱেল। তেখেত আচল হাই ভেলিউ হয়, এখেত নহয়। হয় এখেতৰ কোটি টকা আছে, 1000 কোটি টকা আছে, কিন্তু তেখেতৰ মনত শান্তিয়ে নাই। কাৰেক্ট। মনত শান্তি কাৰ থাকে? যোনে নিজকে ভাল পায়। কিন্তু এখেতে নিজকে ভাল নাপায়, সেইকাৰণে বেলেগ অশান্তি দি থাকে। কিন্তু এইজন মানুহে যোনে অলপ কম ইনকাম কৰে, তেখেতৰ মনত শান্তি আছে, হি ইজ ছিকিয়ৰ এনাফ। তেখেতে ভাবে যে মই 2 টকা কম ইনকাম কৰি কিনেও মোৰ পৰিয়ালটোক ভালকৈ ৰাখিব পাৰিম। হয় বহুত দামী দামী গাড়ী দিব পৰা নাই, বাট মই তাহাঁতক সেইটো বস্তু দিব পাৰিছোঁ যোনটো কোনো পইচাই কিনিব নোৱাৰে, আৰু সেইটো হ'ল সময়। এখেতৰ ইমান পইচা আছে কিন্তু সময় নাই, চব বস্তু নিজৰ মতে কৰিব। কিন্তু সেই সমাজত সেই মানুহজনক আমি গামোচা পিন্ধাওঁ, সেই মানুহজনক আমি মালা পিন্ধাওঁ, সেই মানুহজনকে আমি আহাৰ লগালৈ একদম সেৱা কৰোঁ। এই এনেকুৱা এটা গানো আছিলে, ভূপেন হাজৰিকাদেৱে গাই থৈ গৈছিলে, মোৰ এতিয়া পটককৈ মনলৈ অহা নাই। ৰাইজসকলে যদি মনত আছে তেওঁলোকে নিশ্চয় কমেণ্ট ছেকশ্যনত এৰি দিব। মানে আছিলে এনেকুৱা মানে গামোচা পিন্ধা এনেকুৱা ধৰণৰ মানুহৰ। ইনফেক্ট জুবিন গাৰ্গেতো গাই থৈছে, যন্ত্ৰ গানটো শুনিলেই আপুনি কোৱা কথাখিনিকে তেওঁলোকে গানৰ আকাৰত শুনিব পাৰিব। মানে সঁচা কথা, মানুহবিলাক হৈ গৈছে ডাবল ষ্টেণ্ডাৰ্ডছ, একদম মানে ডাবল ষ্টেণ্ডাৰ্ডছ। মানে ধনী মানুহক দিব সোণৰ মালা, আৰু সেই দুখীয়া মানুহজন যিজন মানুহে হয়তো সংসাৰত দি আছে সময় আৰু মৰম, তেওঁক দিব হয়তো জোতাৰ মালা। একজেক্টলি। মই তাতে আৰু এটা সৰু বস্তু এড কৰিব খুজিছোঁ, যেতিয়া ধনী মানুহ এজনৰ বিয়া হয় আমি দামী গিফ্ট এটা দিওঁ, হয়নে? এক্সেক্টলি। কিন্তু তেখেতে হি ডাজ নট কেয়াৰ
or he does not care কোনে গিফ্ট দিছে, গিফ্টবোৰ একদম সাইডত পৰি থাকে। কিন্তু দুখীয়া মানুহজনক আমি কি দিওঁ 500 টকা বা 100 টকা খাম এটাত ভৰাই দি দিব দি দিলোঁ, কিন্তু তেখেতকহে আচল পইচাৰ দৰকাৰ হৈ আছে। কিন্তু তেখেতক আমি সেই কম দামী বস্তুটো দিলোঁ, তেখেতৰ বিয়াত মানুহো নগ'ল, তেখেতক একো পইচাটো নাপালে। কিন্তু এইজন মানুহ যাৰ অভাৱে নাই একো বস্তুৰ, তেখেতক আমি আৰু দি দিছোঁ। কিয়? কাৰণ দিছ ইজ হায়াৰকিকেল ফৰ্ম অফ ছ'চাইটি। Exactly. মানুহে মানে কি কৰে, মানে ছ'চিয়লজিত পঢ়িছিলোঁ মই এই কথাটো, যিটো হায়াৰকি মানে থাকে ন, ষ্ট্ৰেটিফিকেশ্যন অফ দ্য ছ'চাইটি, আৰু যিটো হয় ধনী মানুহক দামী বস্তু দিম, দুখীয়া মানুহক বেয়া কম দামী বস্তু দিম, মানে ইনো কি মূল্য বুজি পায়, ধনী মানুহটোৱে তাৰমানে দামী বস্তুটোৰ মূল্য বুজি পায়। আল্টিমেটলি ক'ৰবাত আপোনালোকে চকু মেলি চাওক যে সেই ধনী মানুহটোৱে সেই বস্তুটোৰ মূল্যটো নিদিয়ে, যিটো সেই গৰীব মানুহজনে হয়তো দিলেহেঁতেন। এক্সেক্টলি, গৰীব মানুহজনে আপোনাক কিমান আশীৰ্বাদ দিলে, এক্সেক্টলি, আশীৰ্বাদ নহলেও ভাল পালে, মনত এটা শান্তি পালে। ৰ'বচোন, চবতকে ডাঙৰ কথা কয়, যাবচোন ধনী মানুহ এঘৰৰ তাত বহুত কোটিপতি বুলি, টকা থবলৈ জেগা নাই, চাহ কি দিব কওকচোন, এনেই কাটা বিস্কুট 2খন মানুহৰ সৈতে একাপ চাহ, মানে দিছ ইজ মানে ৰিচ, উই আৰ ফ্ৰম এৰিষ্টক্ৰেটিক ছ'চাইটি। কিন্তু সেই গৰীব মানুহজনৰ ঘৰত যাবচোন, আপোনাক ভাতে মাছে মাংসই কুকুৰা ধৰি আনি পেলাই হয়তো বনাই খুৱাই পঠাব। সেইটোৱে হয় ডিফাৰেঞ্চ আৰু ডাঙৰ অন্তৰ। চ' ইয়াতে আহি পৰে অন্তৰখন যাৰ ডাঙৰ, আল্টিমেটলি হি ইজ ৰিচ। মোৰ চকুততো এটলিষ্ট তেখেত ধনী, কিন্তু লুই ভিটন বা গুচি পিন্ধি পেলাই মানুহক ব্যৱহাৰ কৰিব নোৱাৰে সেই মানুহজন মোৰ চকুত একেবাৰে গৰীব আৰু দুখীয়া, একেবাৰে সেনেকুৱা হৈ পৰিছে। আপুনি যেনেকে পেৰেণ্টিঙৰ কথা ক'লে, এই কিতাপখনত আপুনি কিছু পেৰেণ্টিঙৰ কথাও লিখিছে। গতিকে আমি কিছুমান টক্সিক পেৰেণ্টিঙৰ কথাও শুনিছিলোঁ, বা এনেকুৱা ইকনমিকেল কিছুমান কথা আছে য'ত ধৰক আজিকালি পেৰেণ্টছ আৰ বোথ ৱৰ্কিং, দুগৰাকী পিতৃ মাতৃয়ে কাম নকৰিলে ঘৰ চলাব নোৱাৰে, তাত সন্তানটো ক'ৰবাত নেগলেক্টেড অনুভৱ কৰে নেকি বাৰু? এক্সেক্টলি, বহুত ক্ষেত্ৰত কৰে। আজিকালিৰ ছ'চাইটিত কি হৈছে, women have ample opportunities, men always had opportunities. So কি হয়, যেতিয়া দুইজনে ওলাই যায়, obviously ওলাই যায়, বিকজ freedom is something that cannot be bought. It's the most expensive thing, freedom. ফ্ৰীডমৰ কাৰণে আমি গোটেই দেশখনে ইমান বছৰ যুঁজিছোঁ। So everybody wants freedom, and financial freedom to আৰু ওপৰত, you have good amount of money, you can really dictate, মানে আপুনি টাইম মেনেজ কৰিব পাৰে ভালকে। So financial freedom হ'ল সেইটো। বাট বাচ্চাটোৰ কি হ'ব এতিয়া? তেখেতেতো এতিয়া বহুত বোলে ধনী ঘৰৰ মানুহ, ইংলিছত নেনি বুলি কয়, বা তাৰ লগত থাকিলে, বা এতিয়া ফ্ৰী টাইম আছে, কি কৰিব, ওলাই গ'ল লগৰ লগত, বাইক এখন, দামী বাইক এখন, মাক বাপেকে গমেই নাপায় একাউণ্টত ইমান পইচা আছে, সৰু বাচ্চা এটাৰে বাইক কিনিলে, গৈ মদ ভাং খালে, চিগাৰেট খালে, খাই কিনে ঘূৰি ফুৰিলে। যেতিয়া সি ডাঙৰ হ'ব, মাক বাপেকে তাক ক'ব যে তুমি এটা ষ্টুপিড, ইউ আৰ এ ফেইল্ড ইণ্ডিভিজুৱেল, ইউ আৰ এ ক্ৰিমিনেল, এণ্ড হি উইল বি ডাউন। বাট আমি যদি সঁচাকৈ চাওঁ, হি ইজ এ প্ৰডাক্ট অফ দেয়াৰ আপব্ৰিংগিং। যিহেতু তাহাঁতে তাক টাইম নিদিলে বা তাইক টাইম নিদিলে, সি আজি সেই ৰাস্তাটোত গৈছে, কাৰণ সি ভাল কি বেয়া কি একো বুজিয়ে নাপায়, না মাকে বুজালে না বাপেকে বুজালে, দুইটাই নিজৰ এম্বিশ্যন ফ'ল' কৰি থাকিলে। চ' ছ'চাইটি এটা মিডিল গ্ৰাউণ্ড বিচাৰিব লাগিব, যে আমি কি ধৰণে আমাৰ নেক্সট জেনেৰেশ্যনটোক ডাঙৰ কৰিব খুজিছোঁ, এনেকৈ লোনলি আৰু ডিপ্ৰেছড হৈ কিনে ডাঙৰ কৰিব খুজিছোঁ, অৰ ডু ইউ ৱান্ট ইণ্ডিভিজুৱেলছ আৰ একাউণ্টেবল, যোনে বেলেগক ৰেচপেক্ট কৰাৰ আগতে নিজকে ৰেচপেক্ট কৰে। বেলেগক ৰেচপেক্ট কৰিবৰ কাৰণে আপুনি নিজকে ৰেচপেক্ট কৰিব লাগিব, আৰু আপুনি নিজক ৰেচপেক্ট নকৰালে, আপুনি বেলেগক ফেক ৰেচপেক্ট দিয়ালে আপুনি মৰি মৰি কিনে জীয়াই থকা নিচিনাহে হ'ব। চ' পেৰেণ্টিং ইজ ভেৰি ক্ৰুচিয়েল। আপুনি কি ধৰণে সময় দিয়ে এইটো বহুত ইম্পৰ্টেণ্ট হয়, এণ্ড সেইকাৰণে এটা ল'ৰা ছোৱালীৰ আপব্ৰিংগিঙত পেৰেণ্টিং ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ল'ৰা ছোৱালীক যদি আপুনি ল' ছেল্ফ এষ্টিম লৈ কিনে ডাঙৰ হ'ব নোখোজে, নাৰ্চিছিষ্টিক বা এনি টাইম তই একো নোৱাৰ, তই মূৰ্খ, তই গাধা, তুমি গৰু, সেনেকৈ ডাঙৰ কৰি লাভ নাই। তাক অলপ সাহস দিয়ক, তাক অলপ বিশ্বাস দিয়ক, তেতিয়াহে ল'ৰা ছোৱালীটো কেপেবল হ'ব। চব মানুহ ইলন মাস্ক বনিব নালাগেতো, চব মানুহ জেফ বেজছ বনিব নালাগেতো। সি যদি এটা সঁচাকৈ জেনুইন ইণ্ডিভিজুৱেল বনিব পাৰে, হু কেয়াৰ্ছ ফৰ দ্য পিপল এণ্ড ইজ এম্বিচিয়াছ, ডেটছ হোৱাট মেটাৰ্ছ। সেইটো তেতিয়াহে পচিবল হ'ব যেতিয়া পেৰেণ্টছৰ ইনভলভমেণ্ট থাকিব ল'ৰা ছোৱালীটোৰ লগত। যদি পেৰেণ্টছে ভাবে মই ইয়াক পইচা দি দিছোঁ, তাক গাড়ী দি দিছোঁ, ফোন দি দিছোঁ, আৰু মোৰ একো কৰ্তব্য নাই, তাক ডাঙৰ স্কুল এখনত পঢ়ালোঁ, আৰু একো নহয়, সি সেইটোহে শিকিব। সি যি দেখে, সি যদি দিনটো আল্টু ফাল্টু মানুহৰ লগত ঘূৰে, সি সেইবোৰ হেবিটছে নিজে আপোনাব। সি কালি ৱেটাৰ এটাক বেয়াকৈ ক'ব, সি কালি এটা ৰাস্তাত থকা মানুহ এটাক বেয়াকৈ ক'ব, আৰু পকেটত আপোনাৰ যিমানে পইচা নাথাকে কিয়, আপুনি যদি ৱেটাৰ এটাক বেয়াকৈ কয় ন, সেই ৱেটাৰটো ডাঙৰ, আপুনি ডাঙৰ নহয়, আপোনাৰ কেৰেক্টাৰ বহুত তলত। চ' এইবোৰ বস্তু
শিকাবৰ কাৰণে পেৰেণ্টছৰ প্ৰেজেঞ্চ বহুত ইম্পৰ্টেণ্ট। এটা সময় আছিল যেতিয়া কোনোবা এগৰাকী ৰিচেণ্টলি, মই আজি যিহেতু এই পডকাষ্টটো কৰি আছোঁ, মই এই চান্সতে এটা কথা ক'ব বিচাৰিম। হয়। ৰিচেণ্টলি এগৰাকী বহুত উচ্চ পদস্থ মহিলা, মই ইমানেই কৈছোঁ দেই, এটা শব্দ, উচ্চ পদস্থ মহিলা, লিগেল ছেকশ্যনত তেখেতে কাম কৰে, গম পাইছে চাগে, ন্যায় কি বুলি কয় আপোনাৰ, কোৰ্টৰ হয় দেই। গতিকে তেওঁক এটা অকেশ্যনত মই লগ পালোঁ। মই এজ এ চিম্পল হিউমেন বিং এটা কাৰ্টচি হিচাপে মই তেখেতক এটা স্মাইল পাছ কৰিলোঁ যে আমি কি কৰোঁ, এজন অচিনাকি মানুহক যেতিয়া দেখা পাওঁ, কোনোবাই কথা পাতে, আমিও চিনাকি হ'ব ট্ৰাই কৰোঁ। উই আৰ ছ'চিয়েলাইজ হিউমেন বিংছ, যিহেতু আমি এণ্টি ছ'চিয়েল নহয়, আৰু মই ছ'চিয়লজিটো মাষ্টাৰ্ছ যিহেতু কৰিছোঁ, জানো মানে হোৱাট ইজ ডেট। চ' মই ভাবিলোঁ ইমান ভাল উচ্চ পদস্থ মহিলা, তেখেতেও নিশ্চয় উল্টাই পেলাই মোক এটা হাঁহি দিব। তেখেতক মই এটা হাঁহি পাছ কৰিলোঁ। তেওঁ কি বুলি ক'ম আপোনাক, তেওঁ মোক এটা স্মাইলো পাছ নকৰিলে। তাতে মোৰ বহুত দুখ লাগিল। মোৰ লগৰগৰাকীক মই ক'লোঁ যে ইমান বেয়া লাগিল, তাইও খুব দুখ অনুভৱ কৰিলে যে তই ইমান ভাল ভাবি পেলাই আহিলি, এটা স্মাইল পাছ কৰিলি, বাট আনফৰ্চুনেটলি শ্বি ডিডন্ট ইভেন পাছ আ স্মাইল টু ইউ, যোনটো ফ্ৰী অফ কষ্ট, গড গিফটেড ইমান ধুনীয়া হাঁহি এটা। বেয়া লাগিল মোৰ ভাবি পেলাই। তাৰপিছত মই বহুত সেইটোৰ ওপৰত বিশ্লেষণ কৰিলোঁ ঘৰত আহি। মই মোৰ মাতৃৰ সৈতেও অকণমান কথা পাতিলোঁ। তেতিয়া মই বহুত ভাবাৰ পিছত মই গম পালোঁ, ইমান উচ্চ পদস্থ মহিলা, ইমান মানুহক হয়তো মানে ভাল তেখেতে কৰ্মা কৰা বুলি ভাবি আছে, য'ত নেকি এজন সাধাৰণ মানুহক তেওঁক এটা হাঁহি দি পেলাই চিনাকিও হ'ব নোখোজিলে। তেতিয়া মই ভাবিলোঁ, মই কিয় দুখ কৰিছোঁ? উই শ্বুড ফিল পিটি ফৰ হাৰ। যেনেকৈ আপুনি ক'লে, সেইটো তেখেতৰ ব্যৱহাৰ, য'ত তেখেতে নিজে এটা হাঁহি এটা পৰ্যন্ত মানুহক মাৰিবলৈ কষ্ট পালে। চ' আল্টিমেটলি কি বুলি ক'ব আপুনি? হয়, তেখেতে নিজকেই তেখেতে আপুনি যোনটো ক'লে, ইউ শ্বুড ফিল পিটি ফৰ, এবছলিউটলি, বিকজ তেখেতে চাগে নিজৰ ওপৰতে হেপী নহয়। আপোনাক কি হাঁহিব? আপুনি কেতিয়া তেখেতৰ ওপৰত হাঁহিব পাৰিছে? when you have embraced yourself, when you are comfortable in your own skin, only then you can really have a honest and genuine smile. কি ধুনীয়া কথা। But if you are not embracing your own self, আপুনি যদি ভাবি আছে মই অলপ বেছি অলপ কিবা লাগিছে নেকি, কিবা বা মই অলপ বেছি হাই পাৱাৰৰ মানুহ হয় নেকি, তেতিয়াতো অবভিয়াছলি আপুনি কি হাঁহিব? আপুনি দেখাব গৈছে যে মই যিটো মানুহৰ লগত মই নাহাঁহো, বাট সেইটো দি তেখেতহে সৰু হৈ গৈছে, আপুনি সৰু হৈ যোৱা নাই। কাৰণ আপুনি জেনুইন কিছুমান মানুহ লগ পাব। এণ্ড যিহেতু মই বম্বেত ডাঙৰ হৈছোঁ, আমি চেলিব্ৰিটিজবোৰ মানে লোকেল ইণ্ডিভিজুৱেলছৰ নিচিনাই লগ পাই থকা যায়। আমি কিছুমান চেলিব্ৰিটি লগ পাইছোঁ, আপুনি ভাবিব যে মোৰ ইয়াতে ঘৰৰ ওচৰতে থাকে নেকি, ইমান ধুনীয়াকৈ হাঁহিব, ইমান লগ কৰিব। কিন্তু কিছুমান থাকে যাক আমি বেয়া বুলি জানোৱেই, তাহাঁতে সেনেকৈয়ে থাকে আৰু। চ' আমি কাকো চেঞ্জ কৰিব তেতিয়াহে পাৰিম যেতিয়া মানুহজনে চেঞ্জ হ'ব খুজিব। এণ্ড সেইটোৰ কাৰণে that individual has to love themselves and embrace themselves. Yeah. They have to be individuals who are comfortable being alone. Once they are comfortable being alone, then they can really embrace people. Because to be alone and be comfortable, you have to love yourself, embrace yourself. এই কথাষাৰ আপুনি বহুত ডাঙৰ ক'লে। আজি মই সকলো মাজতে ক'ব বিচাৰোঁ যে আপুনি অকলে গৈ এখন ৰেষ্টুৰেণ্টত গৈ কফি একাপ খোৱাটো বহুত ডাঙৰ কথা। বহুত ডাঙৰ কথা। অকলে গৈ মুভি এখন চোৱাটো বহুত ডাঙৰ কথা। বহুত ডাঙৰ কথা। আৰু যোন মানুহে এইখিনি কৰিব পাৰিছে, তাৰমানে হি লাভছ হিমছেল্ফ আৰু হি কেন উইন দ্য ৱৰ্ল্ড। এক্সেক্টলি। কাৰণ কাক প্ৰুফ কৰিব যাব আপুনি? হয়। আপুনি যদি ভাবে মই কফি কাপ অকলে খাব গ'লে কোনোবাই কিবা ভাবিব নি? কাৰো টাইমে নাই। যোনে আপোনাক চাইছে সি ভাবি আছে কিবা বেলেগ কথা, কিন্তু আপোনাক চাইছে, আপুনি ভাবিছে মোক আজি চালে, মোক ফুল জাজ কৰিলে। তো জাজ কৰিলে যদি কি হ'ল? দেট পাৰ্চন ইজ নট ফিডিং ইউ। ইউ আৰ দেয়াৰ ইন দ্য কফি শ্বপ অল বাই ইয়ৰ চেল্ফ। চ' মই এতিয়া কেতিয়াবা কফি খাব গ'লে, মই ছানডে বোলে টাইম পালোঁ, অলপমান কফি একাপ খাওঁ। যোনবোৰ সঁচাকৈ জেনুইন, তাহাঁতে আহিব কয় মই আহি আছোঁ। কোনোবাই অকলে অকলে কেনেকৈ বহি থাকোঁ? মই বোলো ইফ এন ইণ্ডিভিজুৱেল ইজ কমফৰ্টেবল ইন দেয়াৰ অ'ন স্কিন, বিকজ যোনবোৰ মানুহে মোক ভাল পায় বা যোনবোৰ মানুহ মোৰ গুড ফ্ৰেণ্ডছ, দে আৰ অলৱেজ দেয়াৰ। তাহাঁতক মই এক কাপ কফি খাই কিনে দুটামান চেল্ফি দি কিনে মানুহক দেখাব নালাগেতো। আই ন' দেম, দে আৰ অলৱেজ দেয়াৰ। মই ৰাতি 1 বজাত, 2 বজাত, 3 বজাত, 4 বজাত হ'লেও আই উইল ফাইণ্ড দেম এণ্ড দে উইল ফাইণ্ড মি। চ' অকলে যদি কিবা এটা কাম কৰাত কিহৰ সেয়া কৰোঁ? মোৰ লগৰ ছোৱালীৰ এটা বাপেক আছে, তাই কয় মাই ফাদাৰ ইজ অলৱেজ ৱাচিং মুভিজ এলোন এণ্ড মাই মাদাৰ ইজ এংগ্ৰি। এণ্ড মই বাপেকটো যেতিয়া লগ পাইছোঁ, মই হেণ্ডশ্বেক কৰিছোঁ, হি হেড এ অৰা, you could sense comfort and calmness. মই তেতিয়া গম পাইছোঁ এইজন মানুহে অকলে মুভি চাব নগ'লে কাৰ লগত যাব। And he has that confidence within himself.
আপোনাৰ নিজৰ ভিতৰত সেই বিলিফটো থকাটো বহুত ইম্পৰ্টেণ্ট So confidence to I think ইয়াতেও এটা ডাঙৰ কথা যে we can build up confidence when we love ourselves and when we learn to live our life on our own terms. আৰু আমি অকলশৰীয়া হৈও অকলশৰীয়া অনুভৱ নকৰো and নিজৰ কোম্পানীটো সবতকে বেছি এনজয় কৰো. So I think that is the first step to love ourselves and build confidence. বহুত বেছি কথা পাতিলো. I think this podcast will go around 1.5 hour. So please আমি বেয়া নাপাব শেষ কৰিবই লাগিব ইয়াতে. So আমি এই কিতাপখন ক'ত ক্ৰয় কৰিব পাৰিম? এইটো আপোনালোকে এমাজনতো পাব এইটো নামেদি কিতাপ এখনেই আছে এমাজনত Why We Become We Become বুলি ফ্লিপকাৰ্টত পাব আপুনি গুগল বুকছত পাব আপুনি এণ্ড মোৰ বুকখনেদি এটাই গ'ল হ'ল যে মানুহে আমি যোনটো কথা এতিয়াৰ পৰা কৈছোঁ নিজৰ ওপৰত বিশ্বাস কৰাটো বহুত ইম্পৰ্টেণ্ট এণ্ড আপুনি যি হয় আপুনি একচেপ্ট কৰক যদি আপুনি ভাবে আপোনাৰ ফল্টছ আছে আপুনি সেইবোৰ ইম্প্ৰুভ কৰিব ট্ৰাই কৰক nobody is perfect in fact the most imperfect things are the most beautiful things Correct. so আপুনি নিজকে embrace কৰক and তেতিয়াহে you can really become an individual that you are proud of and more favorite junjon writer Jordan Peterson Yeah. he tells us take one small step মই এজন ফ্ৰেণ্ডক সুধিছিলো इस साल कितने बुक्स पढ़ने का सोच रहे हो he कहे 55 मतलब how many books did you read last year he कहे 1 मैं कहे 1 से 55 even if you read 10 books which is 1000% improvement you will feel unhappy so have small goals if you read 1 book last year this year it should be 2 next year 4 then next year 6 slow steps jodi ami law na horu steps law we can really after 5-6 years sauksun you are reading 30 books a year and you have become the person that you always dreamt of so small steps লোৱাটো বহুত ইম্পৰ্টেণ্ট আমি ভাবো যে আজি মোৰ 1 টকা ইনকাম আছে কালি 1000 টকা হ'ব ন কালি হ'ব 2 টকা পৰকি 4 টকা হ'ব দেন এনেকুৱা এটা বেড দিন আহিব আকৌ 1 টকা হৈ যাব So আমি লাহে লাহে যাওঁচোন দেন আপুনি চাব এনিথিং ইজ পচিবল এনিথিং বহুত বেছি ভাল লাগিলে কিতাপখন আপুনি মোক গিফ্ট কৰিলে চ' মাই গ'ল ইজ ডেট মই এখন কিতাপ অতি শীঘ্ৰে পঢ়ি শেষ কৰিব লাগিব এণ্ড চবতকৈ ডাঙৰ কথা অথৰৰ সৈতে মই পাতিলোঁ ইমানখিনি কথা এণ্ড আই উইচ ইউ বিকাম দ্য বেষ্ট চেলাৰ আৰু মই জানো যে ইউ কেন বিকজ ইউ আৰ ইনফেক্ট কাৰণ যিমানখিনি কথা এই পডকাষ্টত আমি পাতিলোঁ হয়তো মোৰ 10টা পডকাষ্ট হৈ পেলাইও আজি এইখিনি কথা মোৰ নাহিলেহেঁতেন চ' মে বি দিছ ইজ দ্য লংগেষ্ট পডকাষ্ট মই বহুত আই হেভ টু কনফেছ আজি মই চবতকৈ দীঘলীয়া পডকাষ্ট কৰিছোঁ বহুতখিনি মে বি 2 hours হৈছে আৰু মই বহুত কথা জানিলোঁ মোৰ নিজৰ ভাল লাগিল আই হেড এ কমফৰ্টেবল ছেশ্যন উইথ ইউ চ' য়েছ মানুহক মই লিংকছবিলাক ডেছক্ৰিপশ্যন বক্সত দিম আশা কৰোঁ সকলো মানুহে এই কিতাপখন পঢ়ি নিজক ভাল পাব শিকক নিজক একচেপ্ট কৰিব শিকক আপুনি ভাল আপুনি বেয়া একচেপ্ট ইয়ৰ চেল্ফ ধুনীয়া বেয়া দেখাত এইবিলাক লৈ নাভাবিব একচেপ্ট উইথ অল দ্য ফ্লজ আৰু আমি যে কওঁ যে সেই টাৱাৰ অফ পিছা যিটো আছে সেইটো বেকা হয় ষ্টিল উই এম্ব্ৰেছ ইট আৰু চবতকৈ বেছি ধুনীয়া পৃথিৱীৰ ভিতৰত সেইটো এটা মনিউমেণ্ট চ' তেনেকুৱাই কথা ইম্পাৰফেক্ট ইজ অলছ' ভেৰি বিউটিফুল Yes. য়েছ থেংক ইউ ছ' মাছ নীলকমল থ্যাংক ইউ ইট ওয়াজ এ প্লেজার